স্বাগতম জনাইছোঁ আজিৰ অনুষ্ঠান প্ৰাইম ডিবেট আৰম্ভ কৰিছোঁ গুৰুত্বপূৰ্ণ এটা দিন আজি কাৰ চি এ এ চিটিজেনশ্বিপ এমেণ্ডমেণ্ট এক্ট ইয়াৰ বিধি বলবৎ কৰা হৈছে প্ৰথম কথা তৃতীয় কথা হ'ল যে ৰাজনৈতিকভাৱে এই মুহূৰ্ত বৰ গুৰুত্বপূৰ্ণ কথা কিয়নো আজি নিশাই এই মুহূৰ্তত কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা চূড়ান্তকৰণৰ বৈঠক চলি আছে তৃতীয় গুৰুত্বপূৰ্ণ এটা কথা হৈছে যে এইবাৰ যি নিৰ্বাচনৰ দিন ঘোষণা সেয়া আৰু দুদিন পিছুৱাই যাব পাৰে অৰ্থাৎ ষোল্ল বা সোতৰ তাৰিখেহে নিৰ্বাচন ঘোষণা হ'ব পাৰে বিলম্ব হ'ব পাৰে কাৰণ তিনিজনীয়া নিৰ্বাচন আয়োগৰ এতিয়া মাত্ৰ মুখ্য নিৰ্বাচন আয়ুক্ত আছে আৰু দুজনে পদত্যাগ কৰিছে পৰ্যায়ক্ৰমে যোৱা সপ্তাহত শেষৰজন দ্বিতীয়জন নিৰ্বাচন আয়ুক্তই পদত্যাগ কৰাৰ পাছত দুয়োখন আসনেই পূৰ্ণ কৰিবৰ কাৰণে চৈধ্য আৰু পোন্ধৰ তাৰিখে বৈঠক অনুষ্ঠিত হ'ব গতিকে পোন্ধৰ তাৰিখে যদি বৈঠকো তেওঁলোকৰ নাম চূড়ান্ত কৰা হয় পোন্ধৰ তাৰিখে তেওঁলোকৰ যোগদান সম্ভৱ হ'বনে নহয় সেইটো এটা ডাঙৰ প্ৰশ্ন আৰু পোন্ধৰ তাৰিখে নহ'লে ষোল্ল তাৰিখে যোগদান কৰিয়ে নিৰ্বাচন ঘোষণা কৰিব অথবা সোতৰ তাৰিখে নিৰ্বাচন ঘোষণা কৰিব নেকি আৰু পোন্ধৰ তাৰিখেও যদি তেওঁলোকৰ নিয়োগৰ লগে লগেই তেওঁলোকে দায়িত্বভাৰ গ্ৰহণ কৰে কিমান খৰতকীয়াকৈ কৰিব পাৰিব সেইটোৱে এতিয়া প্ৰত্যাহ্বান হৈ পৰিছে গতিকে বাৰ বা তেৰ তাৰিখে যি নিৰ্বাচন ঘোষণা কৰাৰ কথা আছিল সেয়া সম্পূৰ্ণ সেই সম্ভাৱনা এই মুহূৰ্তত নাই কমপক্ষেও পোন্ধৰ পোন্ধৰৰ পিছলৈ যাব গতিকে ষোল্ল তাৰিখে পিছবেলা নহ'লে সোতৰ তাৰিখে আগবেলা এঘাৰ বজাত নিৰ্বাচনৰ দিন ঘোষণা কৰাৰ সম্ভাৱনা আছে আৰু সৰ্বশেষ গুৰুত্বপূৰ্ণ কথাটো হ'ল যে কাইলৈ উচ্চতম ন্যায়ালয়ত ইলেক্ট্ৰৰেল বণ্ড সম্পৰ্কীয় যি নিৰ্দেশ আছিল এছ বি আই ষ্টেট বেংক অৱ ইণ্ডিয়াক তেওঁলোকক সময় দিয়া হৈছিল আৰু ষ্টেট বেংক অৱ ইণ্ডিয়াই তেওঁলোকে সময় বিচাৰিছিল জুন মাহলৈকে চাৰি মাহৰ সময় এই বণ্ডৰ ইলেক্ট্ৰৰেল বণ্ডৰ যিসকল ব্যক্তি যি ধন জমা দিছে তেওঁলোকৰ নাম ঠিকনা কিন্তু উচ্চতম ন্যায়ালয়ে সেয়া নাকচ কৰি কাইলৈৰ ভিতৰত ইয়াৰ বিতং তথ্য দাখিল কৰিবৰ কাৰণে নিৰ্দেশ দিছে গতিকে কাইলৈ এই তালিকা এই তথ্য দাখিল কৰাৰ লগে লগে এই কথাটো স্পষ্ট হৈ যাব যে কোনে কোন কোন ৰাজনৈতিক দলক ফাণ্ডিং কৰি আছিল আৰু এই তথ্য ৰাজহুৱা কৰিব লাগিব ইলেকশ্যন কমিশ্যনে তেওঁলোকৰ ৱেবছাইটত সমূহ ডাটাৰ তথ্য প্ৰকাশ কৰিব লাগিব গতিকে কাইলৈ সেইটো এটা আন এটা গুৰুত্বপূৰ্ণ ৰাজনৈতিক দিন মই এই বিষয়টো আলোচনা কৰি মই আহিছোঁ ছাইদুল ইছলাম ডাঙৰীয়া বিশ্লেষক স্বাগতম জনাইছোঁ মোৰ সৈতে কংগ্ৰেছৰ প্ৰতিনিধি আছে মোৰ সৈতে স্বাগতম জনাইছোঁ আপোনাক মেহেদী আলম বৰা জ্যেষ্ঠ নেতা মোৰ সৈতে ৰূপক শৰ্মা ডাঙৰীয়া আছে ভাৰতীয় জনতা পাৰ্টীৰ বিধায়ক স্বাগতম জনাইছোঁ আৰু মোৰ সৈতে খণ্টেক সময়ৰ পিছতে অসম গণ পৰিষদৰ প্ৰতিনিধি সংযুক্ত হ'ব মই চাইডুল ওচৰলৈ আহিছোঁ বৰ গুৰুত্বপূৰ্ণ এই মুহূৰ্তত এইখন চাইডুল অত্যন্ত ৰাজনৈতিকভাৱে গুৰুত্বপূৰ্ণ আৰু লগতে অসমত যে সামাজিক আৰু ৰাজনৈতিক পৰিৱেশ সেই পৰিৱেশৰ লগত আজি এটা বিশেষ ঘটনা পৰিঘটনা জড়িত হ'বলৈ গৈ আছে যদি সেইটো হয় আমি যিখিনি অনুমান কৰিছোঁ সেইটো হৈছে কা বিধি বলবৎ আৰু এই গোটেই বিষয়টো লৈ পেলাই এতিয়া অসমত আমি আজি মই আহি থাকোঁতে দেখিছোঁ গোটেই গুৱাহাটীতে বিভিন্ন ধৰণৰ বেৰিকেড নিৰ্মাণ ইতিমধ্যে হৈছে গতিকে ক'ৰবাত এই গোটেই বিষয়টো নিৰ্বাচনৰ ঠিক আগে আগে অসমৰ বিষয়টো বাদ দি পেলাই ৱেষ্ট বেংগল বা অন্যান্য বিষয় লৈ পেলাই এই কথাটো কেলকুলেশ্যন এটা কৰা হৈছে আৰু একে সময়তে আজি আপুনি যিটো কথা কৈছে ইলেক্ট্ৰিয়েল বন্ধ ইলেক্ট্ৰৰেল বণ্ডৰ বিষয়টোৰ অত্যন্ত গুৰুত্বপূৰ্ণ লগত এটা কথা ক'ব লাগিব যে কিছুদিন আগতে ছুপ্ৰিম ক'ৰ্টে কেইটামান বিষয়ত অত্যন্ত কঠোৰভাৱে হস্তক্ষেপ কৰিছে বিশেষকৈ মানুহৰ যিটো ফ্ৰীডম অফ স্পীচ সেইটো লৈ পেলাই এটা অত্যন্ত আশাপ্ৰদ এটা সিদ্ধান্ত বা এটা এটা ৰায় তেওঁলোকে আগবঢ়াইছে লগতে ইলেক্ট্ৰনিকেল বন্ধ সম্পৰ্কত নিৰ্বাচনত ঠিক আগ প্ৰাক মুহূৰ্তত যিধৰণে চুপ্ৰিম কোৰ্টে মহামান্য উচ্চতম ন্যায়ালয়ে এটা শক্তিশালী স্থিতিৰে গোটেই বিষয়টো এটা ষ্ট্ৰে ট্ৰেন্সপাৰেঞ্চিৰ মাজলৈ দিবলৈ খুজিছে সেই বিষয়টো ৰাজনৈতিক বিষয় এটা ইছ্যু হোৱাৰ দিশে হয়তো আগবাঢ়ি যোৱাৰ এটা সম্ভাৱনা আছে আৰু ঠিক একে সময়তে সেই বিষয়টো চৰ্চা হৈ থকাৰ সময়তে আজি কাৰ বিধি বলবৎ যিটো বিষয় চৰ্চা হৈছে এইটো অত্যন্ত দুটা মই এটা কৰিডনেশ্যন থাকিব পাৰিবলৈ অনুমান কৰিছোঁ লগতে এই কথাটো বিৰোধীয়ে এই বিষয়টো কি ধৰণে আগবঢ়াই নিব সেইটো আমি লক্ষ্য ৰাখিম কাৰণ এটা সময়ত এই চৰকাৰখনে যেতিয়া দুহেজাৰ চৈধ্য চনত বিভিন্ন শ্লগান দিবলৈ আহিছিল তেওঁলোকে অন্যতম শ্লোগান এটা আছিল ছুইচ বেংকৰ যি বেংকত যিসকল কলা যি যিসকল কলা ধন জমা কৰিছে তেওঁলোকৰ নাম আৰু সেই যিটো ধনৰ পৰিমাণ সেই পৰিমাণ ৰাজহুৱা কৰাৰ বিষয় বা সেই উভতাই ভাৰতলৈ অনাৰ বিষয়টো এটা সময়ত এটা চৰ্চা হৈছিল আৰু এটা এটা অত্যন্ত গুৰুত্বপূৰ্ণ নিৰ্বাচনী ইছ্যু আছিল কিন্তু আজি আমাৰ ভাৰতীয় ষ্টেট বেংকৰ যিটো বিষয় য'ত ইলেক্ট্ৰনিক বন্দৰ নিচিনা এটা কথা সেই কথাটো লুকা লুকাই থ'ব লগা পৰিৱেশ এটা কিন্তু আমি দেখুৱাইছোঁ প্ৰেক্ষত ৰাজনৈতিক এটা ইছ্যু পাইছে আৰু এই ইছ্যু তেওঁলোকে আগবঢ়াই নিব পাৰিব নে নাই সেই কথাটো আমি লক্ষ্য দিয়া বুলি ভাবো গতিকে এই সময়খিনিত মই দুটা ইছ্যু ভিত্তিক কথা কব খুজিছো যে কা আৰু তাৰ লগত এই যিটো ইলেক্ট্ৰনিক বন্ধ এই দুটা বিষয়ে ৰাজনৈতিকভাৱে কি ধৰণে ব্যৱহাৰ কৰিব পাৰে এইটো আমি লক্ষ্য ৰাখিম কাঁই কিমান প্ৰভাৱ পেলাব বুলি ভাবে আপুনি অসমত অসমৰ যিটো ৰাজনৈতিক পৰিৱেশ আমি দেখিছোঁ যিটো সময় আমি বিগত সময়ত দেখিছোঁ যে অসমৰ আটাইতকৈ যিটো ভয়াৱহ গণ আন্দোলন আমি অসম আন্দোলন দেখা নাই আমি শুনিছোঁ কিন্তু অসম আন্দোলনতকৈও এই যিটো আন্দোলন এইটো ইনটেঞ্চিটি আছিল অলপ বেছি বুলি আমি শুনিছোঁ মানুহৰ মুখত গতিকে এই যিটো গণ আন্দোলন ইয়াতকৈ অধিক তীব্ৰতৰ গণ আন্দোলন অসমত হোৱাৰ পৰিৱেশ এই মুহূৰ্তত নাই কিন্তু একে সময়তে এটা কথা ক'ব লাগিব যে বিগত সময়ত কাক লৈ পেলাই একাংশ নেতাৰ যিটো লুটি বাগৰ এক দুই নম্বৰ আৰু তাৰ পৰৱৰ্তী সময়ত ৰাজনৈতিকভাৱে বিজেপিয়ে এই গোটেই বিষয়টো অত্যন্ত নিজৰ পক্ষত এক্সপ্লইট কৰিবলৈ যিদৰে আগবঢ়াই লৈ গৈছে তেনেকুৱা প্ৰেক্ষাপটত নিৰ্বাচনী বিষয় ৰাজনীতিত এই বিষয়টো কিমান আগবঢ়াই দিব সেই কৰাটো এটা অত্যন্ত জটিল বিষয় এইকাৰণে হাতত সময় একেবাৰে কম প্ৰায় হয়তো আৰু পঞ্চল্লিছ বা চল্লিছ দিন পিছত নিৰ্বাচন হ'ব

এই বিষয়টোত সকলোৰে যিটো স্থিতি আৰু থকা দুই এজনৰ দুই এজনৰ আমি যি ভিতৰ চৰা খবৰ সেইটো কাৰণে হয়তো মানুহৰ মনত যদি কিবা এটা থাকেও আমি কি আছে সেইটোতো আমি কৈ দিয়াটো উচিত নহ'ব উচিত নহয় উচিত নহয় যে ৰাইজে সমৰ্থন কৰিছে বিৰোধিতা কৰিছে বিৰোধিতা নকৰিবই তেনেকুৱা কথাটো আমি ক'ব নোৱাৰো আমি ক'ব নোৱাৰো মূল কথাটো হ'ল যে নেতৃত্ব কোনে ল'ব নেতৃত্বৰ বিষয়টো নেতৃত্বৰ বিশ্বাসঘাতকতাত হৈছে দুটা এটা আছে জনমত আৰু এটা আছে ভোটৰ ৰাজনীতি ভোটৰ ৰাজনীতিটো জনগণৰ লগত এতিয়া সংপৃক্ত নোহোৱাৰ এটা পৰিৱেশ আমি দেখিছোঁ আৰু এটা দ্বিতীয় কথাটো হ'ল আপুনি এখন চকীতে বহি আছে আমি এইখিনি এইখন চকীৰ পৰা আমি বিশ্লেষণ আগবঢ়াই আছোঁ কিন্তু ৰাজনৈতিক নেতাসকল যেতিয়া আমাৰ শুৱে বা বহে তেওঁলোকৰ তেওঁলোকৰ যিটো ৰাজনৈতিক কথা বতৰা আমি এগৰাকী ৰাজনীতি ৰাজনীতিৰ দলৰ ৰাজনৈতিক দলৰ প্ৰতিনিধি এটা সময়ত কংগ্ৰেছৰ হৈ আমাৰ লগত বিতৰ্ক কৰে একে সময়তে তেওঁ কিছুদিন পিছত আহি পেলাই তেওঁ যিটো দলৰ বিপক্ষে কথা কৈছিল সেই দলটোৰ প্ৰতিনিধি হৈ পেলাই আহি পেলাই আমাৰ লগত সেই কৰে তেনেকুৱা পৰিৱেশত অসমৰ যিসকল ৰাইজে অসমক ভাল পায় অসমৰ অসমীয়া জাতীয় সত্তাৰো ভাল পায় তেওঁলোকে কাৰ বিৰোধ কৰিব কিন্তু ৰাজনৈতিকভাৱে কোনটো দলৰ লগত এই বিষয়টো আগবঢ়াই নিব সেইটো এটা জটিল আৰু বিভ্ৰান্তিকৰ প্ৰশ্ন হৈ পৰিছে আচলতে এইবাৰ নিৰ্বাচনটো বিশেষকৈ অসমৰ পৰিৱেশত মানে মূল ইছ্যু এতিয়াও মূল ইছ্যু কি হ'ব কোনো ৰাজনৈতিক দলে নিৰ্ণয় কৰি তেওঁলোকে প্ৰকাশ কৰা নাই যদিও কাখনৰ প্ৰশ্ন আহিছে নিবনুৱা সমস্যাৰ প্ৰশ্ন আহিছে এতিয়া আমাৰ দলে এই সম্পৰ্কে এখন নিৰ্বাচনী ইস্তাহাৰ প্ৰস্তুত কৰি আছো গতিকে আমি কিন্তু বিভিন্ন জ্বলন্ত অসমৰ বিভিন্ন জলন্ত সমস্যাৰ ওপৰত দৃষ্টিপাত কৰিবলৈ যত্ন কৰিছোঁ গতিকে আগন্তুক দিনত সেই যেতিয়া আমাৰ ইস্তাহাৰ প্ৰকাশ হ'ব তেতিয়া হয়তো মূল নিৰ্বাচনী ইছ্যু আমি সেই ইস্তাহাৰ ইস্তাহাৰত উল্লেখ কৰা বিষয়সমূহৰ ওপৰত ভিত্তি কৰি আগবাঢ়ি যাম এতিয়া কথা হ'ল যে কাৰ প্ৰশ্নটো কা আইনখন এতিয়া বিভিন্ন ৰোল প্ৰস্তুত কৰি ইয়াক প্ৰয়োগ কৰাৰ দিশে আগবাঢ়িছে আৰু প্ৰথম পদক্ষেপত অসমত বসবাস কৰা দুহেজাৰ চৈধ্য চনৰ আগলৈকে অহা অমুছলিম অমুছলিম বুলি কৈছোঁ তাত যিহেতুকে কা আইনখনত মুছলিম হয় মানে খ্ৰীষ্টান বুদ্ধ মুছলিমক বাদ দি অন্যান্য শৰণাৰ্থী বা মানে অনু অনুপ্ৰৱেশকাৰীসকলক নাগৰিকত্ব প্ৰদান কৰা হ'ব আৰু ই সমগ্ৰ ভাৰতবৰ্ষতে হ'ব আৰু বিশেষকৈ দেখা গৈছে যে অসমত সেই সংখ্যাটো কিছু বেছি বুলি ধাৰণা কৰা হৈছে গতিকে কাৰণ ঊনৈছশ এসত্তৰ চনৰ যি যুদ্ধ হৈছিলে তাতো অসংখ্য শৰণাৰ্থীৰ ইয়াত অনুপ্ৰৱেশ ঘটিছিলে গতিকে তেওঁলোকৰ নাগৰিকত্বৰ সময়ছোৱাত তেওঁলোক যিসকল ইয়াৰ পৰা ঘূৰি নগ'ল তেওঁলোকৰ প্ৰাথমিক পৰ্যায়তে তেওঁলোকৰ বিষয়টো বিবেচিত হ'ব ইত্যাদি ইত্যাদি কথাবোৰ লৈ দেখা গৈছে যে অসমৰ ওপৰত এটা ডাঙৰ নাগৰিকত্বৰ বিদেশী নাগৰিকৰ বোজা আহি পেলাই পৰিব

ঊনৈছশ এসত্তৰ চন টুৱেণ্টি ফিফ মাৰ্চ সেইটোকে কাট অফিয়েৰ অসম চুক্তিৰ জৰিয়তে স্পষ্টভাৱে কৈছে যে তাৰ পিছত অহা কোনো লোকেই ইয়াত নাগৰিকত্ব নাপায় দূৰ মই যিমান দূৰ মই যিমান দূৰ জানো যে মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়া উদ্যোগত আপোনালোকৰ দিনত কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে এই আইনখন দুবাৰ সংশোধন কৰিছে আৰু দুবাৰ সংশোধন কৰি এবাৰ সতি সন্ততি আৰু এবাৰ নাতি পুতিলৈকে এই আইনৰ জৰিয়তে নাগৰিকত্ব পাব পৰা এটা ব্যৱস্থা কৰি থৈছে ফৰেনাৰ চেক্টৰত সংশোধন কৰি গতিকে সেইটো এটা যে ব্যৱস্থা কৰি থৈ গ'ল নাতি পুতিলৈকে চিৰকাল নাগৰিকত্ব পাব সেইটো আপুনি আকৌ অস্বীকাৰ কৰি লাভ নাই

এতিয়াতো বিজেপিৰ দলে এসত্তৰ বাদ দি পেলাই এতিয়া মানে দুহেজাৰ চৈধ্য চনলৈকে মানে ধাৰাবাহিকভাৱে আপোনালোকে যিটো কাম কৰি আহিছিল সেইটো শেষ কৰিছো আমি মানে মনমোহন সিঙৰ চৰকাৰৰ দিনত যে এই সংশোধন কেইটা সেই সংশোধনকেইটা এসত্তৰ চনলৈকে শেষ হৈছে আচ্ছা এই নাতিপুতি সংশোধনটো ঊনৈশশ সাতান্ন নাতিপুতি সংশোধনত কিন্তু এসত্তৰ চন দুহেজাৰ চৈধ্য চন এসত্তৰ দুহেজাৰ চৈধ্য চন দুহেজাৰ এসত্ত এসত্তৰ চনৰ আগত অহা যি মানে লোক এইটো কথা হ'ল যে মানে আপোনালোকে তেওঁলোকক বেয়া বুলি আপোনালোকে কোৱাৰ স্বাধীনতা আছে আৰু কবও লাগে যে এতিয়া কামটো বেয়া হৈছে কিন্তু তাৰ লগে লগে এইটো কব লাগে যে কিছু বেয়া আমিও কৰি আহিছিলো হয় নাই মই আপোনাৰ প্ৰশ্নটো সোধো উত্তৰ এনেকুৱা নহয় যে এওঁলোকক আপোনালোকে যে আমিও কিছু বেয়া কৰিলে আমি হাত দিব নোৱাৰিলো আপোনালোকে অসমবাসীয়ে বিদেশী খেদাবৰ কাৰণে বাংলাদেশী খেদাবৰ কাৰণে ঊনৈশশ পঁচাশী চনত চুক্তিখন স্বাক্ষৰ কৰিবলৈ গৈছিল আপোনালোকে দুৰ্বল নেতা আৰু কম বয়সীয়া নেতাক পাই হেঁচা মাৰি ধৰি খেদিবলৈ ধৰা আন্দোলনটোক এসত্তৰ চনলৈকে বাংলাদেশীক নাগৰিকত্ব দিয়া আন্দোলন কৰিলে কেৱল অসমত সেইটোতো ঘূৰোৱান্যায় অসমত অসম ছাত্ৰ সন্থিয়েলি নাইছিল আপোনালোকৰ তেতিয়াৰ দিনত ৰাজীৱ গান্ধী ডাঙৰীয়া মাতি নিশাৰ অন্ধকাৰত কি কথা বতৰা পাতি কি পৰ্যায়লৈ নিলে সেইটোতো আমি নাজানো যেতিয়া ইন্দিৰা গান্ধী আহিছিলে মনত আছে আপোনাৰ চাগৈ সেই সময়ত প্ৰয়াত প্ৰেমকান্ত মহন্ত ডাঙৰীয়া অফিচাৰ আছিল হৰে কৃষ্ণ ডেকা ইয়াত পুলিচ অফিচাৰ এছ পি হৈ আছিল সেই সময়ছোৱাত বা ছয়ষষ্ঠি চন অফাৰ কৰোঁতে আচুৱে বৈঠক পাতি ফৰ্মেল ডিচিশ্যন লৈ যে ক'লে আমি একাউণ্টত থাকিম ছয়ষষ্ঠি আমি নলওঁ তাৰপাছত আপোনালোকৰ মানুহে মাতি নি ৰাতি ৰান্ধাৰ কাৰণত কি কৰিলে আমি অৱশ্যে অৱগত নহয় ঊনৈশ এসত্তৰ চনটো কিয় হ'ল তাৰ এটা দীঘলীয়া বাখ্যা আছে যদি আপুনি মোক যদি অনুমতি দিয়ে মই সেই বাখ্যাটো আগবঢ়াম কিন্তু বহু সময় লাগিব যে ঊনৈছশ এসত্তৰ চনটো কিয় হ'ল কাৰণ ঊনৈছশ এসত্তৰ চনলৈকে এই কাৰণেই হল যে তাত বাংলাদেশখন জন্ম হৈছে উনশ এসত্তৰ চনৰ বাংলাদেশ জন্ম হোৱাৰ লগত অসমৰ মানুহে নাগৰিকত্বৰ বুজা লোৱাৰ কি সম্পৰ্ক আছে সেইকাৰণে নাই লোৱা যদি ভূটানৰ ম্যানমাৰত দেশ এখন কাইলৈ জন্ম হৈ যায় আমি কি বুজা লৈ লওঁ কৈছে বাংলাদেশ জন্ম হোৱাৰ পিছত আমি আৰু সেই বুজা ল'ব খোজা নাই কাৰণেই ঊনৈশশ এসত্তৰ চন হ'ল মোক আপুনি ঊনৈশশ এসত্তৰ চনলৈকে সকলো বিদেশী জ্ঞাত বহিষ্কাৰ কৰা হৈছে সেইটো অন ৰেকৰ্ড বিমল চলি আছে পাছ হৈছে এতিয়া গতিকে ছেভেণ্টি ওৱানটো হল তাত কৈ দিলে হ'ব আৰু যে আমি কাইলৈ যদি ইয়াত আহি পেলাই অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই কয় যে সকলো বিদেশী আমি বহিষ্কাৰ কৰি মই কোৱা কথা নহয় তেতিয়াহ'লে সেই কথাটো কব পৰা যাব যে বিদেশী আৰু অসমত নাইকিয়া হৈ যাব নেকি এইটো মই কোৱা কথা নহয় এইটো আন্দোলনকাৰী পক্ষ আৰু চৰকাৰৰ মাজত আন্দোলনকাৰী পক্ষইতো বিদেশী খেতিবলৈ কৰা আন্দোলনটোত এসত্তৰ চনলৈকে বিদেশী ৰাখাৰ আন্দোলন কৰিলে সেইটোতো আৰু সন্দেহ কৰিবলগীয়া একো কথা নাই সেইটোয়ে পৃথিৱীৰ কথা শুনিছে নেকি আৰু তেওঁলোকে আন্দোলনটো কৰিব নালাগিছিল চুক্তিখন কৰিব নালাগিছিল তেতিয়াহ'লে একাউণ্টটো থাকি গ'ল হলে আজি ইমানখিনি সমস্যা নহ'লে পঁচাশী চনত দিল্লীলৈ গৈ নিশাৰ গোপনে যদি চুক্তিখন নকৰিলে হলে তেনেহলে আজি অসমত একাউণ্টটো কাট অফিয়ে হৈ থাকে ন আজি আলোচনাত আপুনি সেইকাৰণে আন্দোলনকাৰী পক্ষৰ এজনক মাতিব লাগিছিলে তেওঁৰ বাক্ষটো আমি শুনিলোহেতেন ৰাজ্যিক আন্দোলনৰ নেতা নাছিল তেনেকেটো হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আন্দোলনকাৰী আছিল তেখেতকো মাতিব সমজল কোমল ভট্টাচাৰ্যৰ লগতে মুখ্যমন্ত্ৰীকো সুধিব পাৰিলে হল যে দুটা দুটা আন্দোলনকাৰী সৰহভাগেই কিন্তু তেওঁলোকে কৰা আন্দোলনৰ গোটেই নীতি আদৰ্শক আজি জ্বলাঞ্জলি আৰু বিসৰ্জন দি পেলাই অসম চুক্তি নাকচ কৰিব বিচাৰিছে অসম চুক্তি নাকচ কৰি দুহেজাৰ চৈধ্য চনলৈ তেওঁলোকে কাট অফ ইয়াৰটো যে কৰিব খুজিছে তাত কিন্তু আন্দোলনকাৰী পক্ষৰ বহু নেতা মোৰ সৈতে বিধায়ক ৰূপক শৰ্মা ডাঙৰীয়া সংযুক্ত হৈছে আৰু যিটো বৰগোঁহাই ডাঙৰীয়া সংযুক্ত হৈছে অসম গণ পৰিষদৰ প্ৰতিনিধি স্বাগতম জনাইছোঁ আৰু বিধায়ক ৰূপক শৰ্মাৰ ওচৰলৈ গৈছো ভাৰতীয় জনতা পাৰ্টীৰ বিধায়ক নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত কেইবাটাও গুৰুত্বপূৰ্ণ বিষয় ইলেক্ট্ৰিয়েল বন্দৰ কাইলৈ উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশ আছে আজি চি এ এ ৰোলছ বলবৎ কৰা হৈছে আজি নিশা কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা নিশ্চিত হ'ব অগপৰ প্ৰাৰ্থী তালিকা আজি ঘোষণা কৰিছে গতিকে ৰাজনৈতিকভাৱে এটা গুৰুত্বপূৰ্ণ দিন এই মুহূৰ্তত আপোনাৰ প্ৰথম প্ৰতিক্ৰিয়া জানিব বিচাৰিছোঁ আপুনি শুনি আছে মোৰ মোৰ হিচাপত আপোনাৰ হাতত হয়তো এটা ইলেকট্ৰনিক ডিভাইচ অন হৈ আছে আৰু মোৰ মাত সেইটোৰেও গৈ আছে ৰাজনৈতিকভাৱে আজি বৰ গুৰুত্বপূৰ্ণ দিন গতিকে আপোনাৰ প্ৰথম প্ৰতিক্ৰিয়া জানিব বিচাৰিছোঁ ৰূপক শৰ্মা ডাঙৰীয়া মই আপোনাৰ ওচৰলৈ গৈছোঁ হয় জিতু বৰগোহাঁই প্ৰতিক্ৰিয়া আপোনাৰ নিশ্চিতভাৱে আজি যথেষ্ট আমাৰ বাবে গুৰুত্বপূৰ্ণ দিন যিহেতু আমাৰ আজি দুটা চিট যি আমি মিত্ৰজোঁটত আছোঁ আমাৰ যি দুটা চিট আছে দুটা চিটত আমাৰ প্ৰাৰ্থী ঘোষণা কৰা হৈছে আৰু আমি সকলোৱে এই দুটা চিটত আপ্ৰাণ চেষ্টা কৰি আছোঁ যে এই দুয়োটা চিট আমি কেনে কেনেকৈ আমি দখল কৰিব পাৰোঁ আৰু মোৰ বিশ্বাস যে বৰপেটা চিটটোতো আমি দখল কৰিমেই ধুবুৰীতো এইবাৰ আমি যথেষ্ট ৱৰ্ক কৰিছোঁ আৰু আমি আশাবাদী যে এইবাৰ ধুবুৰীৰ ৰাইজে সংখ্যালঘু প্ৰধান অঞ্চলৰ ৰাইজে এইবাৰ উন্নয়নৰ স্বাৰ্থত ভোট দিব আৰু বদৰুদ্দিন আজমলৰ যি পোন্ধৰ বছৰীয়া তেওঁৰ যি ৰাজনৈতিক যি পথাৰ ধুবুৰীখন এই ৰাজনৈতিক পথাৰত যোৱা পোন্ধৰ বছৰে বদৰুদ্দিন আজমল ডাঙৰে উল্লেখযোগ্য কিবা কাম কৰিছে বুলি তাৰ মানুহে আমাক কৈছে যে তাত কিবা উল্লেখযোগ্য কিবা কাম কৰিছে বুলি তেওঁলোকৰ চকুত নাই পৰা গতিকে তেওঁ ৰাজনীতি কৰে কেৱল মাত্ৰ সংখ্যালঘু মানুহখিনিক লৈ তেওঁ ৰাজনীতি কৰে কেৱল জৰা ফুকা ৰাজনীতি কৰে তেওঁ ৰাজনীতি কৰে সংখ্যা মানে কেনেকৈ হিন্দু আৰু মুছলমানৰ মাজত এটা বিভাজন সৃষ্টি কৰি ৰাখিব পাৰি ঠিক তেনেকুৱা ধৰণৰ ৰাজনীতি এটা মুছলমান সম্প্ৰদায়ৰ মানুহখিনিও নিবিচাৰে কিন্তু তেখেতৰ কাৰণে আপোনালোকেনো কি কৰিছে সেইটোও মোৰ জানিবলৈ আগ্ৰহ আছে সংখ্যালঘু লোকৰ কাৰণে অসমত অসম গণ পৰিষদ দুবাৰ শাসনত থাকিল আৰু এতিয়াতো আপোনালোক মন্ত্ৰীসভাত আছে

আমি অকল সংখ্যালঘু মানুহ বুলি নহয় অভাৰ অল অসমৰ কাৰণে আমি কাম কৰিছোঁ কেৱল মাত্ৰ সংখ্যালঘু সংখ্যালঘু ভোটকেইটা পাব বুলি কিয় যিহেতু তাত সংখ্যালঘু প্ৰধান অঞ্চল সেই অঞ্চলটো সংখ্যালঘু প্ৰধান অঞ্চল গতিকে সংখ্যালঘু প্ৰধান অঞ্চলৰ ৰাইজে এইবাৰ উন্নয়নৰ স্বাৰ্থত ভোট দিব মই তাকে কৈ আছো উন্নয়নৰ স্বাৰ্থত ভোট দিব আমি যিহেতু অসম গণ পৰিষদ এটা ধৰ্ম নিৰপেক্ষ দল ধৰ্ম নিৰপেক্ষ দল হিচাপে আমি আশা ৰাখিছোঁ যে এইবাৰ অন্ততঃ ৰাইজে অসম গণ পৰিষদ ভোট দিব বুলি আশা কৰিছে ৰূপক শৰ্মা ডাঙৰীয়া মই আপোনাৰ প্ৰতিক্ৰিয়া শুনি আছে যদি ৰূপক শৰ্মা ডাঙৰীয়া হয় আজি নিৰ্বাচনী ৰাজনীতি আৰু তাৰ মাজতে চি এ ৰোলছো ইয়াত আজি দেশজুৰি বলবৎ কৰা হ'ল অৱশ্যে সমগ্ৰ দেশৰ জুৰি এটা গুৰুত্বপূৰ্ণ ঘটনা কিন্তু কংগ্ৰেছৰ প্ৰাৰ্থীৰ তালিকা আজি নিকালৈ ঘোষণা হ'ব নিৰ্বাচনী যুঁজ যথেষ্ট পৰিলক্ষিত হৈছে কেইবাটাও গুৰুত্বপূৰ্ণ বিষয় আছে নগাঁৱত ইতিমধ্যে প্ৰদ্যুৎবোৰলৈ প্ৰচাৰ চলাই আছে কিন্তু গৌৰৱ গগৈয়ে নগাঁও পাব নিচিনা এটা ধাৰণা লৈ বিভিন্ন এলেকাত কালিৰে পৰা প্ৰৱেশ কৰিছে চাওক যদি আপুনি ৰাজনৈতিক কংগ্ৰেছৰ টিকেট তেওঁলোকৰ প্ৰাৰ্থী ঘোষণা কোন হ'ব কোন নহ'ব সেইটো আমাৰ বিচাৰৰ বিষয়ে নহয় কিন্তু ইতিমধ্যে আমাৰ প্ৰচাৰ তুংগত হৈছে আৰু যদি চাই নগাঁও লোকসভা যোৱা কেইটা দিনৰ প্ৰচাৰত যিহেতুকে যোৱাকালি মই প্ৰায় পাঁচখনকৈ সভা কৰিছিলোঁ আৰু বিশেষকৈ যিখিনি সভা কৰিছোঁ সভাখিনি ৰাইজৰ যিধৰণে উৎসাহ দেখা পাইছোঁ আমাৰ যিধৰণে তাত আজি সহযোগিতা দেখা পাইছোঁ উপস্থিতি দেখা পাইছোঁ গতিকে আমি যিধৰণে ভাবিছিলোঁ যে নগাঁও ছিটটো আমাৰ কাৰণে অকণমান টাফ হ'ব কিন্তু যিমানে সময় গৈছে ক্ৰমান্বয়ে দেখা পাইছোঁ যে টাফ নহ'ব বিজেপি এইবাৰ ভালকৈ জিকিব আৰু এইবাৰ অন্ততঃ কংগ্ৰেছে প্ৰাৰ্থীৰ তালিকাত এতিয়ালৈকে ঘোষণা কৰা নাই যোনেই নহওক কংগ্ৰেছে তৃতীয় যে থাৰ্ডত থাকিব এইটো কিন্তু নিশ্চিত বিগতবাৰ আপুনিও প্ৰতিদ্বন্দ্বিতা কৰিছিল কিন্তু আপুনি সফল হোৱা নাছিল এইবাৰ আপুনি নগাঁও নতুন জনগাঁথনি ডিলিমিটেশ্যনৰ পিছত নগাঁৱত কি দেখিছে নহয় চাওক প্ৰথম পথাৰ যে কি যোৱাবাৰৰ পৰিৱেশ এইবাৰৰ পৰিৱেশ কিছু সুকীয়া যোৱাবাৰ কেনেকুৱা আছিলে যে চৰকাৰখন বিজেপিয়ে গঠন কৰিব নে কংগ্ৰেছ আহিব অকণমান দুধুৰ মধুৰ অৱস্থা এটা আছিলে কিন্তু এইবাৰ গোটেই ভাৰতবৰ্ষ নিশ্চিত যে নৰেন্দ্ৰ মোদী ডাঙৰীয়া তৃতীয়বাৰৰ কাৰণে প্ৰধানমন্ত্ৰী হ'ব আৰু চাৰিশৰ ওপৰত চিট পাই পেলাই এইবাৰ দিল্লীত এইবাৰ চৰকাৰ গঠন হ'ব এইবাৰ সকলোৱে গম পায় এইটো আপুনি সংখ্যা লঘু কয় সংখ্যা গুৰু কওক গতিকে সকলোবিলাকে হ'ব গতিকে এইবাৰ অন্ততঃ সেই পৰিৱেশটো সলনি হৈছে যিবোৰ ঠাইত গৈছোঁ সেইবোৰ ঠাইত ৰাইজে ইতিমধ্যে কৈছে যে যিহেতু চৰকাৰ হ'ব নৰেন্দ্ৰ মোদী আকৌ প্ৰধানমন্ত্ৰী হ'ব আৰু যোৱা দহটা বছৰত যিধৰণে ভাৰতবৰ্ষখনত যিধৰণে যি উন্নয়নমূলক কাম কাজ হৈছে ভাৰতবৰ্ষখন আগুৱাই গৈছে গতিকে আমি বিচাৰিছোঁ নৰেন্দ্ৰ মোদীয়ে প্ৰধানমন্ত্ৰী হওক আৰু এইবাৰ বিজেপি পক্ষত ভোট দিম আৰু এই যিটো যিটো যোৱাৰটো বিশেষভাৱে এতিয়াও এতিয়ালৈকে আমি গম পাই যে এতিয়াও আমাৰ যিটো ইলেকশ্যন আমাৰ যিটো ক'ৰ্ড অফ কণ্ডাক্ট লগা নাই দিন ঘোষণা হোৱা নাই কিন্তু এটা একেবাৰে যোৱাৰ উঠি গৈছে বিশেষকৈ সংখ্যালঘু অঞ্চলত গতিকে মই এইটো নকওঁ যে সংখ্যালঘু ভোট দিব আমি আগতেও দেখা পাইছোঁ সংখ্যালঘু অঞ্চলত যথেষ্ট মানুহ হয় মিডিমবিলাকত ভোটটো নাহে কিন্তু এইবাৰ কিছু পৰিৱেশ সলনি আমি দেখা পাইছোঁ আপুনি ইয়াৰ আগতে অসম গণ পৰিষদৰ যিগৰাকী ব্যক্তিক সুধিছিলে যে আপোনালোকে কি কৰিছে যে এইখন চৰকাৰৰ বৰ্তমান আগৰ কথা মই নকওঁ কিন্তু এইখন চৰকাৰে যদি কয় যোৱা দহটা বছৰত যে সংখ্যালঘু সংখ্যাগুৰু বিশেষকৈ সংখ্যালঘু অঞ্চল কি কৰা নাই কওক যদি আপুনি প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ কথা কয় যথেষ্ট য'ত বেছিকৈ পাইছে কোন জেগাত পাইছে সংখ্যালঘুন চলপ পাইছে আমি যদি ৰেচন কাৰ্ডৰ কথা কওঁ সকলোকে বেছি ক'ত পাইছে সংখ্যালঘুন চলপ পাইছে আমি যদি উজ্বলা গেছৰ কথা কওঁ ক'ত পাইছে যে এই যে কংগ্ৰেছৰ দিনত হোৱা দুৰ্নীতি য'ত নেকি যিকোনো আঁচনিৰ ক্ষেত্ৰত য'ত ধন দিলেহে পায় একেবাৰে কোনো ধৰণৰ ধন নিদিয়াকেই কোনো ধৰণৰ কৰাপশ্যন নোহোৱাকৈ পোনে পোনে গৈ পেলাই যে বেংকত টকাটো সোমাই যায় পোনে পোনে যে আঁচনিটো পাই যায় এই কথাবিলাকক সকলোৱে বৰ্তমান সেই যিটো পাৰ্থক্যখন চিট পাম মুখ্যমন্ত্ৰী মহোদয়ে কৈ থাকে বা চাৰে এঘাৰ পাম কিন্তু তাতকৈ বেছি হয়তো এখন দুখন বেছি পালো সেইটো আচৰিত হ'বলগীয়া একো নাই আপুনি যিটো কৈছে যে তাত মানে মানুহক চাউল দিছে ঘৰ দিছে এইটোতো চৰকাৰৰ নিয়মীয়া আঁচনি সকলো অঞ্চলৰ ৰাইজেই পাইছে গতিকে তাত আপোনালোকে বিশেষভাৱে মুছলমান মানুহৰ কাৰণে এইবিলাক কৰিছোঁ বুলি যিটো কৌশলেৰে প্ৰচাৰ চলাব খুজিছে সেইটো কিন্তু মানে ৰাইজে ঠিকেই বুজি পাইছে যে আপোনালোকে কৌশলটো খুব ধুনীয়াকৈ কৰিব পাৰে যে চৰকাৰী ধনৰ আৱণ্টন

আপোনালোকে যিমান উচ্ছেদ কৰিলে যোৱা দুবছৰত বা এই সাত বছৰত সেই উচ্ছেদ কিন্তু সংখ্যালঘুসকলৰ ওপৰতে কৰিছে এই গৰু খুঁটিৰ পৰা আৰম্ভ কৰি অসমৰ বিভিন্ন অঞ্চলত এই যে মানুহবিলাকক গৃহসাৰ কৰিলে সেইটো কিন্তু আপোনালোকে কৰোতেই কৈছে তেওঁলোকক কিন্তু বিদেশী নাগৰিক বুলিতো প্ৰমাণ কৰিব পৰা নাই যিসকল উচ্ছেদিত হ'ল কিন্তু যেতিয়া উচ্ছেদ কৰিছে আপোনালোকে ক'ব খুজিছে যে অকল মাটি বেদখলকাৰীয়ে নহয় তেওঁলোকক আপোনালোকে বিদেশী বুলিও এটা ধাৰণা দিব খুজিছিলে কিন্তু তেওঁলোকক কিয় বিদেশী বুলি আপোনালোকে মানে বিদেশী বুলি চিহ্নিত কৰি কিয় তেওঁলোকক আজিও এক্সপেল কৰিব পৰা নাই গতিকে সংখ্যালঘুসকলক আপোনালোকে স্পষ্টভাৱে কৈছে যে আপোনালোকক মুছলমানৰ ভোক নালাগে আপোনাৰ মুখ্যমন্ত্ৰীয়ে স্পষ্ট কৈছে যে মোক মুছলমানৰ ভোক নালাগে বৰপেটালৈ গ'লে তেখেতক বাংলাদেশ বাংলাদেশ লাগে গতিকে আপোনালোকে ইমান তুচ্ছ তাচ্ছ কৰাৰ পিছত এতিয়া যদি কয় যে মুছলমানৰ ভোট আপোনালোকে পাব তাতকৈ আৰু বিড়ম্ব একো থাকিব নোৱাৰে আৰু মই ভাবো কোনো আত্মসন্মান থকা মুছলমানে যেতিয়া তেখেতে কৈছে মই কোৱা নাই তেতিয়া কথা শুনি ল'ব দিব দুটা কথা যে আগতেও পাই চৰকাৰী আঁচনি এতিয়াও পায় পাৰ্থক্যটো ক'ত আগতে কংগ্ৰেছৰ দিনা ৰাজীৱ গান্ধীয়ে আৱাস যোজনা পায় পয়সত্তৰ হাজাৰ টকা দিয়ে পঁচিছ হাজাৰ টকা কংগ্ৰেছী দলক নিদিলে আপুনি কওঁতে মই মুখে মাজত চাওক আপুনি কওঁতে আপুনি কওঁতে মই মুখেৰে মাতা নাই আপুনি মুখ কৈছে মই মনে মনে আছো সেইখিনি ভদ্ৰতা মই জানো আপুনি ক'ত মুখে মাতা নাই কিন্তু মই কিন্তু এতিয়া কথাটো মই শুনি লওক ক'ব লৈছো প্ৰথম কথা হৈছে কি যে আপুনি কৈছে উচ্ছেদ কৰিছে উচ্ছেদ ক'ত কৰিছে বটদ্ৰৱৰ থানত উচ্ছেদ কৰিছে উচ্ছেদ ক'ত কৰিছে কাজিৰঙাত উচ্ছেদ কৰিছে বটদ্ৰদমৰ থানত য'ত গুৰুজনৰ জন্মস্থান তাত খালী মাটি পাব তাত বেদখল কৰিব চৰকাৰে কি উচ্ছেদ নকৰিব নেকি কাজিরা এখন আমার যে অভয়ারণ্য সেইখন গে যদি খালি মাটি পাব তো পেলায় গোটে ঘর মাটি বনায় লোবগে দখল লব হচ্ছে উচ্ছেদ নকৰিব নাকি এটা আপনি মোক যে উচ্ছেদ করলে সংখ্যালঘু মানুষ কে আছে তার বেদখল কোনে করেছে আপনি কব নাকি বেদখল কোনে করেছে আজ যেতে উচ্ছেদ হয় সংখ্যালঘু মানুষ যেতিয়া উচ্ছেদ হয় সংখ্যালঘু মানুহ আৰু চৰকাৰী মাটি পালেই খালী মাটি পালে বহি যাব বটদ্ৰপৰ থানত বহি যাব কাজিৰঙাত বহি যাব চৰকাৰে কি উচ্ছেদ কৰিব নালাগে আপোনালোকে আনি পেলাই বহাইছে লাও খোৱা অভয়াৰণ্য বহাইছে প্ৰমাণ সহকাৰে বোলে আমি ক'ব পাৰোঁ গতিকে আপোনালোকে বহাওঁতে ভালকৈ বহাব লাগিছিলে মাটি আপোনালোকে ম্যাদী পট্টা দি সকলোকে পট্টা দি পেলাই বহাব লাগিছিলে অভয়াৰণ্য কৰিবলৈ বহাই দিছে সত্ৰৰ মাটি বহাইছে আমি সত্ৰ আয়োগত যেতিয়া আমি যেতিয়া আমি যাওঁ যে যেতিয়া তদন্ত কৰোঁ সত্ৰ মাটি বেদখল গতিকে এই বেদখলবিলাক কোনে কৰিছে প্ৰথমে সেইটো কথা কৈ লওঁ যেতিয়া আপোনাক কয় আমি আমি কেতিয়াও কোৱা নাই যে মুছলিম সোঁত আমাক দিব বা আমি লাগিব আমি তুষ্টিকৰণৰ ৰাজনীতি আমি নাযাওঁ কিন্তু এটা কথা আপোনাক কৈছে যে ৰাইজৰ মাজত এটা উৎসৱ বাঢ়িছে কিয় উৎসৱ বাঢ়িছে ৰাইজে দেখা পাইছে যে আমি কোনো ধৰণৰ কাকো এপইচাওঁ নিদিয়াকৈ কংগ্ৰেছৰ দিনত পইচা দিলে আমি পাওঁ কংগ্ৰেছৰ দিনত যেতিয়া ষাঠি বছৰ এগৰাকী বৃদ্ধ বৃদ্ধ পেঞ্চন দিয়ে কেন্দ্ৰ যদি কংগ্ৰেছৰ কৰ্মী হয় পঞ্চাছ বছৰ হ'লে বৃদ্ধ পেঞ্চন পাই যায় সেইবিলাক ৰেকৰ্ড মানে আছে গতিকে এই কথাবিলাক যদি আপোনালোকে যদি বুজিব নিবিচাৰে শুনিলে যদি কয় যে আমি সংখ্যালঘু ভোটৰ কাৰণে কৈছোঁ ভোটৰ কাৰণে কোৱা নাই ভোটৰ কাৰণে আমি নকওঁ যদি ভাল কাম কৰিছোঁ ভোট দিব আমি যদি দুখীয়া মানুহক সহায় কৰিছোঁ ভোট দিব আৰু এই কথা বতৰাবিলাক কংগ্ৰেছে সদায় যিহেতু আলিকুলি ৰাজনীতি কৰি আহিছিলে মানুহক ভয় দেখুৱাই দেখুৱাই যে কংগ্ৰেছে ভোট নিদিলে ইয়াৰ পৰা যাবগৈ লাগিব সেই ৰাজনীতিবিলাক পুৰণা হ'ল এতিয়া এতিয়া সকলোৱে গম পাইছো যে এইবিলাক ৰাজনীতি কংগ্ৰেছ ৰাজনীতি আৰু নচলে আমি জনা হৈছো আমি বুজা হৈছো আমি বিবেকত ভোট দিম এই কথা সকলোৱে মই আহিছো আপোনাৰ চলাই আহিছো চাই থৈছো কেইবাটাও বৰ স্পৰ্শ এটা বিষয় সংখ্যালঘু ভোট এইবাৰ নিৰ্বাচনৰ সংখ্যালঘু ভোটেই আকৌ বহু সমষ্টিত একদম নিৰ্ণায়ক ভূমিকা লব দুটা দুটা জিকাব নহয় সৰু আকৌ দুটা বিষয় এটা বিষয় হৈছে আপোনাৰ যিখিনি উচ্ছেদৰ বিষয়ে ইয়াত আহিছে উচ্ছেদটো অৱধাৰিতভাৱে যদি বেদখল কৰিব ধৰে এইটো হ'ব এইটো বৰ বিশেষ আপত্তি কৰিব লগা নাই কিন্তু সেইখিনি মানুহ যদি সঁচাকৈ যদি ভাৰতীয় নাগৰিক হয় যদি তেওঁলোকক বিদেশী বুলি প্ৰমাণ কৰাৰ কোনো ব্যৱস্থা এতিয়ালৈকে হোৱা নাই গতিকে তেওঁলোকৰ মই যথাযোগ্য বিধিসন্মতভাৱে তেওঁলোকক বিকল্প এটা ব্যৱস্থা কৰাটো চৰকাৰৰ দায়িত্ব ভাৰতীয় নাগৰিক হিচাপে তেওঁলোকৰ এইটো প্ৰাপ্য এই কথাটো মই কৈ থৈছোঁ কিন্তু ৰাজনৈতিক ক্ষেত্ৰখনত এই এই বিষয়টো দুই ধৰণৰ এটা হৈছে কি বিগত সময়ত কংগ্ৰেছী বিধায়কসকলৰ একাংশ কংগ্ৰেছী বিধায়কৰ নেতাৰ যি দল ত্যাগৰ যিটো ধুমুহা সেই ধুমুহাই মই ভাবোঁ ক'ৰবাত এই যিখিনি সংখ্যালঘু মানুহ বুলি এতিয়া আলোচনা চলি আছে এই মানুহখিনি ক'ৰবাত হতাশ কৰিছে এই কথাটো মানি ল'ব লাগিব এক দুই নম্বৰ কথাটো হ'ল বিজেপিয়ে গ্ৰাছৰুট লেভেলত তেওঁলোকৰ যিটো বুথ লেভেল অৰ্গেনাইজেশ্যন আগত সেই অৰ্গেনাইজেশ্যনটো তেওঁলোকে কৰিছে কিছু পৰি কৰাৰ কৰাত সফল হৈছে এই কথাটো আমি বিভিন্ন সময়ত দেখিছোঁ আৰু সেইকাৰণে মই ভাবোঁ নগাঁও নিচিনা সমষ্টিত মই কেতিয়াও নকওঁ যে সাংঘাতিক কিবা চুইং হ'ব কিন্তু নহ'লেও অন্ততঃ তেওঁলোকে এটা বেছ ভোট এটা প্ৰতিটো বুথত পাবলৈ সক্ষম হ'ব যেন মোৰ অনুমান অনুমান হয় এইটো কথা আমি ওলাই কৰিব নোৱাৰোঁ লগতে এটা কথা কৈ থ'ব লাগিব যে নগাঁও যিটো সমষ্টি এই সমষ্টিটোক লৈ পেলাই আটাইতকৈ বেছি টনা আজৰা চলিছে কংগ্ৰেছৰ ভিতৰত দুগৰাকী সাংসদ এগৰাকী সাংসদ তাৰ লগত ৰকিবলৈ বা অন্যান্যসকল জড়িত হৈছে হৈ পেলাই আসনখন কোন দিছে টিকটটো কোনে পাব সেইটো লৈ পেলাই তীব্ৰ পৰিয়াৱৰী বা টনাটনি কথা বতৰাৰ টনাটনি আমি বিভিন্ন মাধ্যমত আমি এই কথাবিলাক দেখিছোঁ এই যিটো বিষয় এই বিষয়টো ক'ৰবাত মানুহখিনি কনফিউজ কৰিছে এই কথাটো কংগ্ৰেছে অস্বীকাৰ কৰিব নোৱাৰে লগতে তাত হয়তো এ আই ডি এফৰ আমিনুল ইছলামে নিজৰ প্ৰতিদ্বন্দ্বিতা নামিব পাৰে তেনেকুৱা এটা কথা ইতিমধ্যে চলিছে এই বিষয়টোত যি এই কনফিউজন সৃষ্টি কৰিছে কংগ্ৰেছে এই টিকট প্ৰদানৰ বিষয়টো লৈ পেলাই সেই বিষয়টো ক'ৰবাত আজি নিশ্চিত হ'ব কিন্তু তাৰ আগৰ যিটো আপোনাৰ ডাইলেমা এটা সৃষ্টি হ'ল তাত এটা কনফিউজিং ষ্টেট এটা সৃষ্টি হ'ল সেইটোৱে গোটেই যিখিনি মানুহ কংগ্ৰেছী হিচাপে তেওঁলোকে ভোট দিয়াৰ এটা এটা অনুমান কৰা যায় সেই মানুহখিনিও ক'ৰবাত কনফিউজ কৰিছে লগত এই যিটো কংগ্ৰেছী নেতাসকলৰ বিজেপি লৈ গমন এই গমনটো মানুহখিনিক হতাশ কৰাটো কিন্তু আমি অনুমান কৰিছোঁ এই কথাটো অস্বীকাৰ কৰাৰ কোনো উপায় এই মহ নাই কিন্তু তথাপি মই ভাবোঁ কংগ্ৰেছৰ কাৰণে যদি কোনোবা এটা চিট এই মহ অলপমান সুবিধাজনক স্থিতি আছে সেই চিটটো হৈছে আপোনাৰ নগাঁও আৰু সেইকাৰণে হাইকামাণ্ডে হয়তো গৌৰৱ গগৈ ৰাজনৈতিক প্ৰেক্ষাপ্ত খেলাৰোনে তেওঁ কালিৰ পৰা নগাৰ প্ৰচাৰ কৰিছে আমি যি শুনিবলৈ পাইছো কালি পৰহিৰ ভিতৰত প্ৰাৰ্থীসকলক কৈ দিয়া হৈছে যে আপোনালোকে টিকেট পাব লাগক তাৰপিছত ৰকিবলৈ দলে বলে ধুবুৰীলৈ গৈছে আৰু গৌৰৱ গগৈয়ে নগাঁৱৰ সংখ্যালঘু পলিটিকেল ইম্প ইনক্লুচিভ যিটো অসমীয়া মানুহৰ গোটেই মানুহখিনিক লৈ পেলাই অসমীয়া জাতি হিচাপে নেতৃত্ব দিব পাৰে কংগ্ৰেছৰ যিগৰাকী নেতা এই মুহূৰ্তত আছিল সেইগৰাকী আছিল মই ভাবোঁ গৌৰৱ গগৈ আৰু গৌৰৱ গগৈ গৌৰৱ গগৈ গগৈয়ে গোটেই ডিলিমিটেশ্যনৰ পিছৰ পৰ্যায়ত তেওঁ

ৰাজনৈতিক প্ৰেক্ষাপট সেই প্ৰেক্ষাপটত তেওঁ এগৰাকী কৰাৰ স্বাৰ্থত গ্ৰহণ হৈছে তেওঁ এটা সময়ত গৌৰৱ গগৈ প্ৰতিষ্ঠা কৰিছে এই যিটো এই যিটো প্ৰক্ৰিয়া এই প্ৰক্ৰিয়াটোক তেওঁ মাত্ৰ নগাঁৱত টিকটটো বিচৰাৰ কাৰণে কিন্তু তেওঁৰ ওপৰত যি ধৰণৰ এটা কথা হৈছে এই কথাটো কিন্তু তেওঁ ভৱিষ্যতে বিজেপি নেতাৰ প্ৰক্ষেপ কৰি পেলাই তেওঁৰ যিটো কেৰেক্টাৰ সেইটো ধ্বংস কৰাৰ সম্ভাৱনা আচলতে নগাঁও আসনখনত যে নতুনকৈ যে ডিলিমিটেশ্যন হ'ল তাত কিন্তু গৌৰৱ গগৈৰ পূৰ্বৰ পাঁচটা সমষ্টি সোমাইছে পাঁচটা সোনকেইটা পাঁচটা সোমাইছে সমষ্টিকেইটাৰ নামকেইটা ধিং ৰূপহী বটদ্ৰবাৰ পুৰণা বটদ্ৰবাৰ এটা অংশ অঁ পুৰণা একে সময়তে আগৰ যিটো সেই সমষ্টিত দহটা সমষ্টি আকৌ আছে

তেওঁ নগাঁত বেছি প্ৰাধান্য দিছে কাৰণ সংখ্যালঘু বহুতখিনি নগাঁত থাকি গ'ল আমি আলোচনা কৰিম এটা বিৰতি লৈছোঁ বিৰতিৰ পিছত চৰ্চা বাহত থাকিব স্বাগতম জনাইছোঁ বিৰতিৰ পিছত প্ৰাইম ডিবেট আলোচনা কৰি আছোঁ প্ৰাক নিৰ্বাচনী ৰাজনীতি আজিৰ ৰাজনীতি উত্তপ্ত এতিয়ালৈকে অৱশ্যে কোনো ধৰণৰ অঘটনঘটাকৈ এই মুহূৰ্তলৈকে পাৰ হৈছে কিন্তু এটা কথা ঠিক যে আজিৰ নিৰ্বাচনৰ যোৱা এই এটা সপ্তাহৰ পৰা আজিৰ দিনটোৱেই কেইবাটাও সিদ্ধান্ত ওলাব কংগ্ৰেছৰ তালিকা ওলাব অসম গণ পৰিষদৰ তালিকা ইতিমধ্যেই প্ৰকাশ পাইছে মই যিটো বৰগোঁহাই ডাঙৰীয়া ওচৰলৈ গৈছোঁ চাওক আজি মই আমাৰ এই ষ্টুডিঅ'তে বহি থকা মেহেদীদাই কংগ্ৰেছৰ সপক্ষত কেইবাটাও কথা কৈ আছে অথনিৰ পৰা মই আহোঁতে অলপ পলম হ'ল যি কি নহওক আজি চাওক সমস্যা যিবোৰ সমস্যাৰ কথা মেহেদীদাই কৈ আছে এই সমস্যাবিলাক আজি কংগ্ৰেছে সৃষ্টি কৰা এই সমস্যাবিলাক কংগ্ৰেছে সৃষ্টি কৰা আজি বিজেপি আৰু আমাৰ মিত্ৰজোঁটৰ চৰকাৰে এই সমস্যাবিলাক সমাধানৰ পথ এটা উলিয়াই পিনি আগবাঢ়িছে আজি উন্নয়নৰ স্বাৰ্থত আগবাঢ়িছে আৰু মই ভাবোঁ আজি যে কংগ্ৰেছে ইমান দিনলৈকে তেওঁলোকে প্ৰাৰ্থীৰ তালিকা ঘোষণা কৰিব পৰা নাই তেওঁলোকে যে ইজন সাংসদৰ পৰা ইজন সাংসদ এই ঠাইৰ পৰা এইটো ঠাইলৈ দিব লগা হৈছে এইটোতে তেওঁলোকৰ ব্যৰ্থতাটো প্ৰমাণ হৈছে আজি গৌৰৱ গগৈ কলিয়াবৰ আগৰ কলিয়াবৰ এতিয়া কাজিৰঙা কাজিৰঙাৰ পৰিৱৰ্তে এতিয়া তেওঁ নগাঁও খেলিব বিচাৰিছে আজি যি গৌৰৱ গগৈ চব নিজকে এটা লিডাৰ বুলি লিডাৰ বুলি নিজকে প্ৰতিষ্ঠা কৰিবলৈ সক্ষম হৈছিল যি যি কংগ্ৰেছে সংখ্যালঘু মানুহৰ কাৰণে কাম কৰিছিল বুলি কৈছিল যি কংগ্ৰেছে অসমৰ মানুহৰ ৰাইজৰ কাৰণে কাম কৰা বুলি কৈছিল সেই কংগ্ৰেছে কংগ্ৰেছৰ নেতাসকলে আজি সকলোৱে গৈ গৈ এই সংখ্যালঘু অঞ্চলবিলাকত য'ত সংখ্যালঘু মানুহ বেছি আছে য'ত তেওঁলোকে ভোট পাব পাৰে সেই তেনেকুৱা ধৰণৰ অঞ্চলবিলাকত গৈ তেওঁলোকে নিৰ্বাচন খেলিব বিচাৰিছে আজি নগাঁৱৰ পৰা গৈ ৰকিবুল হুছেইনে গৈ চিধাই ধুবুৰী পালেগৈ আজি এইটোৱে প্ৰমাণ কৰিছে যে তেওঁলোকে ভাবি আছে যে সংখ্যালঘু মানুহ তেওঁলোকৰ লগত আছে কিন্তু এটা কথা স্পষ্ট আজি সংখ্যালঘু মানুহসকলেও তেওঁলোকে বিচাৰে যে উন্নয়ন আজি সংখ্যালঘু মানুহখিনিক আজি অতদিনাই কংগ্ৰেছ আৰু অন্যান্য যিবিলাক ৰাজনৈতিক দল যিবিলাকে চৰকাৰ কৰিছিলে আজি ধৰি লওক কংগ্ৰেছে ইমান দিনে সংখ্যালঘু মানুহখিনিক কেতিয়াও শিক্ষিত হ'বলৈ দিয়া নাই আজি সংখ্যালঘু মানুহখিনি শিক্ষিত হোৱাৰ লগে লগে তেওঁলোকে ভাবে যে তেওঁলোকে শিক্ষিত হ'লে তেওঁলোকে আগবাঢ়ি যাব তেওঁলোকৰ ল'ৰা ছোৱালী আগবাঢ়ি যাব তেওঁলোকৰ ল'ৰা ছোৱালী শিক্ষিত হ'ব গতিকে তেওঁলোকৰ যিবিলাক মিছা প্ৰতিশ্ৰুতি তেওঁলোকৰ যিবিলাক ৰাজনীতি সংখ্যালঘু অঞ্চলৰ মানুহক লৈ যিবিলাক ৰাজনীতি কৰি আছিলে সেই ৰাজনীতিবিলাক নোহোৱা হৈ যাব আজি সংখ্যালঘু মানুহে কিছু সময় আগতে আমাৰ নগাঁৱৰ বিধায়কগৰাকীয়ে নিজেই কৈছে আজি সংখ্যালঘু মানুহে যেনেধৰণে আঁচনিৰ আঁচনিসমূহ পাইছে আজি ঠিক সংখ্যালঘু মানুহ আঁচনিসমূহ পাইছে আজি চৰকাৰখনে সকলোকে লগত লৈ সবকা সাথ সবকা বিকাশ সকলোকে লগত লৈ পিনি উন্নয়নৰ ধাৰাটো আগবঢ়াই লৈ যাবলৈ চেষ্টা কৰিছে সি কি ধুবুৰী কওক সি কি যোৰহাট কওক সি কি ডিব্ৰুগড় কওক সি কি বৰপেটা কৰক সকলো ঠাইতে মানুহক লগত লৈ পিনে আগবাঢ়িব বিচাৰিছে আজি আমি যেতিয়া ধুবুৰী অঞ্চললৈ গৈছিলোঁ আমি নিৰ্বাচনৰ প্ৰাক প্ৰাৰ্থী ঘোষণা হোৱাৰ প্ৰাকমত আমি যেতিয়া ধুবুৰীৰ বিভিন্ন অঞ্চললৈ গৈছিলোঁ তেতিয়া ধুবুৰীৰ মানুহে আমাক কৈছে যে আমিও আমাৰ ল'ৰা ছোৱালীয়ে ডক্টৰ ইঞ্জিনিয়াৰ হোৱাটো বিচাৰোঁ আমিও আমাৰ ল'ৰা ছোৱালীয়ে প্ৰফেচাৰ হোৱাটো বিচাৰোঁ আমিও বিচাৰোঁ যে আমাৰ ল'ৰাটোৱে আৰ্মিত চাকৰি কৰক আমিও বিচাৰোঁ যে আমাৰ ল'ৰাটোৱে ভাল পুলিচ অফিচাৰ এটা হওক কিন্তু ইমান দিনে আমাৰ ল'ৰাখিনি আমাৰ ছোৱালীজনী কেতিয়াও আগবাঢ়িব নোৱাৰে কিয় আমাৰ ইয়াত শিক্ষাৰ হাৰটো কম এইটো কোনে কৰি থৈছিলে ইমান দিনে আজি কিয় কৰি থৈছিলে ইমান দিনে আজি চাওক বদৰুদিন আজমলৰ আজি তাত বদৰুদিন আজমলে মই কালি দিনে পৰহি এটা টিভি ক্লিপ ক্লিপিং ওচৰত দেখিছোঁ সৰু সৰু কণ কণ ল'ৰা ছোৱালী আনি পিনে তেওঁলোকে মিটিং পাতিব লগা হৈছে আজি ধুবুৰীৰ নিচিনা চিটটোত আজি কিছু সময় আগতে মেহদী আলম বৰা ডাঙৰে কৈছে যে ভা ভাৰতীয় জনতা পাৰ্টীৰ সভাপতিয়ে কৈছিলে বোলে ধুবুৰী বৰপেটা গ'লে কিবা বাংলাদেশ বাংলাদেশ লাগে এইটো কোনে কৰিলে এইটো কোনে কৰিলে এইটো কংগ্ৰেছ আজি কংগ্ৰেছে কৰাৰ কাৰণে আজি তেওঁলোকে সেই ফিলটো কৰিছে কংগ্ৰেছে কৰাৰ কাৰণে সেইটো ফিলটো কৰিছে আজি যদি ধুবুৰী বাংলাদেশৰ মানুহক আপোনালোকে যদি উন্নয়নৰ মুখ মুখ দেখুৱালেহেঁতেন ধুবুৰী ধুবুৰীৰ ধুবুৰীৰ মানুহখিনি ধুবুৰী বৰপেটা মানুহক যদি আপোনালোকে শিক্ষিত কৰাবলৈ চেষ্টা কৰিলেহেঁতেন হয়তো আজি এনেকুৱা পৰিৱেশ নহ'লহেঁতেন আজি সেইকাৰণে আমি যেতিয়া ধুবুৰী বৰপেটালৈ গৈছোঁ আজি ধুবুৰী বৰপেটালৈ যাওঁতে ৰাইজে কৈছে নহয় যে আমি ইমান দিনে আমাৰ ইয়াৰ পৰা পোন্ধৰ বছৰে বদৰুদিন আজমল ডাঙৰীয়া সাংসদ হ'ল ইমান দিনে ইয়াৰ পৰা আমাৰ কংগ্ৰেছৰ কেইবাগৰাকীও সাংসদ হ'ল কিন্তু আমাক কেতিয়াও উন্নয়ন নহ'ল

কেইবাটাও বিষয়ে অপ্ৰাসংগিক অৱতাৰণা হৈছে কিন্তু এইবাৰ নিৰ্বাচনৰ ফলাফল বহু কথাৰ ওপৰত নিৰ্ভৰ কৰিব তাৰ ভিতৰত মূলতঃ নগাঁও আসনখনত সংখ্যালঘুকো গোটেই যিহেতু সংখ্যাগৰিষ্ঠ গতিকে তাৰ কেইবাটাও গুৰুত্বপূৰ্ণ ভূমিকা থাকিব একেলগে নগাঁও জিলাৰ বৃহৎ অংশ চুই আছে কাজিৰঙা সমষ্টিয়ে কাজিৰঙা সমষ্টিৰ ফলাফল কামাখ্যা প্ৰসাদ তাছা আৰু ৰজনীনা তিৰ্কী প্ৰতিদ্বন্দ্বিতাত থাকিব যদিও ৰজনীনা তিৰ্কীৰ আনুষ্ঠানিক ঘোষণা কংগ্ৰেছৰ তৰফৰ পৰা এতিয়াও হোৱা নাই কিন্তু এই দুজন প্ৰাৰ্থী দুজনেই মূল প্ৰাৰ্থী হ'ব দুজনৰ মাজতেই পোনপটীয়া তাতো প্ৰতিদ্বন্দ্বিতা হ'ব সেয়া নিশ্চিত আৰু সেই আসনখন অত দিনে কংগ্ৰেছৰ হাতত আছিল গগৈ পৰিয়ালৰ হাততে দীৰ্ঘদিন আছিল তৰুণ গগৈৰ হাতত দীপ গগৈৰ হাতত গৌৰৱ গগৈৰ হাতত এইবাৰ সেই আসনখন উদ্ধাৰ কৰিবৰ কাৰণে বিজেপিয়ে চেষ্টা চলাইছিল সমষ্টি কিছু সালসলনি হ'ল মেডি আলম ডাঙৰীয়াই কোৱাৰ নিচিনাকৈ গৌৰৱ গগৈ য'ত বৰ্তমান যিটো নলত তেওঁ পাঁচটাত নহয় বৰ্তমান তেওঁৰ তিনিটা সমষ্টিত য'ত চামগুৰি ঢিং আৰু ৰূপহী সোমাই আছে পদটোপাৰতো ইতিমধ্যে নগাঁৱত চামিল হ'ল কিন্তু পদপুৰলৈ আগৰ সমষ্টি পাঁচটা থাকি গ'ল য'ত নগাঁও ৰহা মৰিগাঁও জাগিৰোড আৰু লাহৰিঘাট মই মই বুজাই দিছোঁ তেখেতে নাজানে কথাখিনি এতিয়া কথাটো হৈছে কি যে কাজিৰঙা কথাৰ পৰা আমাৰ ক'বলৈ নাই কামিৰঙাত আমি মিনিমাম হ'ল চাৰে তিনি লাখ ফুটত শিকিম সেয়া কোনো ধৰণৰ প্ৰতিযোগিতা নহয় এতিয়া এতিয়া কাজিৰঙাত যিখিনি আমাৰ বিধায়কসকলৰ নিজৰ ভিতৰত প্ৰতিযোগিতা যে কোনে কিমান লীড দিব পাৰে মই নগাঁও সমষ্টিৰ কথা আপোনাক এইকাৰণে কৈছোঁ যে নগাঁও সমষ্টিত যিহেতু যে আপুনি দিছে যিকেইজন ডাঙৰ ডাঙৰ নেতাৰ কথা কৈছে যে নগাঁৱত খেলিবৰ কাৰণে হেতাৰ পৰা লগাইছিলে আৰু হেতাৰ ওপৰত কিয় লগাইছে সংখ্যালঘু ভোটাৰ বেছি ডিপেণ্ড কাৰো ওপৰত কৰিছে সংখ্যালঘু ভোটাৰৰ ওপৰত সংখ্যালঘু ভোটাৰ ওপৰত লাজ পাইছে আচ্ছা আমি এনেকুৱা হৈ গ'লো নেকি যে কংগ্ৰেছৰ পকেট ভোট আৰে কংগ্ৰেছৰ কি আমি এনেকুৱা গেৰেণ্টি আমাক ভোট দিব আমাৰ কাৰণে কি কৰিলে অলপ ক'লো আপোনাৰ মোৰ আগৰ কথাখিনি যে ইয়াত তেওঁলোকক আমি কোনো তুষ্টিকৰণ নাই আমি ক'ৰবাত সভা কৰিছোঁ আমি আঁচনি দিছোঁ বুলি যে ভোট দিবই লাগিব এই কথাবোৰ তোমাৰ নাই মোদীজীৰ সবকা সাথ সবকা বিকাশ যি তাৰ তেওঁৰ নীতি আমি আপুনি যিকোনো এখন সংখ্যালঘু ঠাই যদি পাইছেনে নাই এইখিনি পাইছেনে পাইছোঁ আমি ভোটৰ কাৰণে দিয়া নাই কিন্তু আৰু কোনো নহয় তেওঁলোকৰ যদি অন্তৰৰ পৰা কয় যে নহয় আজি আমি এইখন চৰকাৰৰ দিনত সুৰক্ষিত হৈছোঁ যিধৰণে কংগ্ৰেছৰ দিনত নেলিৰ ঘটনা হৈছিলে যিধৰণে কংগ্ৰেছৰ দিনত কুকুৰাঝাৰ ঘটনা হৈছিলে যে এই সাম্প্ৰদায়িক সংঘৰ্ষ এইখন চৰকাৰৰ দিনত হোৱা নাই অন্ততঃ আমাক মানুহ হিচাপে গণ্য পৰিছে কংগ্ৰেছতো আমাৰ মানুহ হিচাপে গ্ৰন্ন কৰা নাছিলে ভোটৰ অংগ ভোটটো লওঁ পাঁচ বছৰৰ কাৰণে টাটা বাই বাই দি দিয়ে কোনো ধৰণৰ খবৰ নহয় আপুনি উদাহৰণ দি পেলাই মই ক'ব বিচাৰিছোঁ আৰু বৰ্তমান সাংসদ প্ৰদ্যুপ বৰদলৈ কথাই আপোনাক কৈছোঁ কভিড আহিলে মানুহ নিৰুদ্দেশ বানপানী আহিলে মানুহ নিৰুদ্দেশ পোষ্টাৰ মাৰিছে ৰাইজে যে সাংসদ নিৰুদ্দেশ ইয়াতকৈ ৰাজ্যৰ কথা কিবা থাকিব পাৰে নেকি তাৰপিছত যদি ভোট বিচাৰি যায় ৰাইজে ভোট দিব নেকি আপুনি কওকচোন বাৰু আজি আপোনালোকৰ মই দুটা কথা কৈছোঁ দেই এটা কথা মোক ক'লে আগৰ আগতে যে উচ্ছেদৰ কথা আৰু কাজিৰঙাত নিতৌ গড় কেইটা মৰিছিলে হিচাপ কওকচোন বাৰু আজিৰ তাৰিখতো গঁড় মৰা দূৰৈ কথাই এতিয়া সোণালী বান্দাৰ ৰয়েল টাইগাৰ পঢ়ে য'ত মোদী ডাঙৰীয়া নিশা কটাই গৈছে কাজিৰঙাত আহি পেলাই কিন্তু এজনতো প্ৰধানমন্ত্ৰী কংগ্ৰেছৰ দিনততো আছিলে কংগ্ৰেছৰ পৰা ৰাজ্যসভা আমি কিন্তু তেওঁ সেইজন প্ৰধানমন্ত্ৰীয়ে এদিনৰ কাৰণেও কেতিয়া কাজিৰঙাত কিবা পাইছিল নে এদিনৰ কাৰণে অসমৰ কথা কিবা চিন্তা কৰিছিল নে আজিৰ তাৰিখত চাওকে বিকাশৰ দিন প্ৰতিটো দিনে মুখ্যমন্ত্ৰীয়ে আজি বিকাশৰ দিন প্ৰতিটো সমষ্টিত প্ৰতিটো জিলাতেই এটাৰ পিছত এটা আজি নগাঁৱত আহিছে গতিকে কেৱল বিকাশৰ যাত্ৰা কেৱল উন্নয়নৰ যাত্ৰা আজিৰ তাৰিখৰ মানদিক কংগ্ৰেছটো পাহৰি পৰ্বত কাৰণে কংগ্ৰেছ পাহৰিনিক্বত কংগ্ৰেছ এখন ডুবন্ত নাও নিজৰ ভিতৰতে যুদ্ধ আজিৰ তাৰিখত সেই পৰিস্থিতি নাইকিয়া মই পুনৰবাৰ কৈছোঁ নগাঁৱত লিখি ৰাখক কংগ্ৰেছ ভাই আজি আজি চাগে কংগ্ৰেছ ইয়াত কোনো ধৰণৰ নাহে ইয়াত কোনো প্ৰতিযোগিতাত নাহে বিজেপি ভাইচ এছ এউ ডি এফ হ'ব বিজেপি জয়ী হ'ব এইটো নিশ্চিত আপোনালোকে লিখি ৰাখক আজি আপোনালোকক মই ষ্টুডিঅ'ত কৈছোঁ ন ৰ'ব মই এতিয়া বিকাশৰ কথাটো আপুনি যিধৰণে কৈছে আপুনি জানেনে আপোনালোকৰ এই নতুন চৰকাৰখনে কিমান হেজাৰ টকা লোন ল'লে হেজাৰ হেজাৰ টকা লোন লৈ মাহে শশ টকাৰ সুদ দি পেলাই শশ টকাৰ সুদ দি পেলাই আপোনালোকে বিকাশৰ কথা কয় গতিকে বিকাশ তেতিয়া হয় যেতিয়া প্ৰতি ঘৰ মানুহক প্ৰতি ঘৰ মানুহক সংস্থাপন হয় আপোনালোকে আজি সংস্থাপনটো ঢাকি ৰাখিবৰ কাৰণে কেইখনমান ফ্লাইঅ'ভাৰ বনাই ক'ব খুজিছে বিকাশ হৈছে বুলি আপোনালোকে কিমান চাকৰি দিলে আৰু আজি আপুনি সংখ্যালঘুৰ কথা কৈছে যে তেওঁলোকক আপুনি সমপৰ্যায় সমবিকাশ কৰিছে যেতিয়াই কেইজনমান সংখ্যালঘু যুৱক যুৱতীয়ে চাকৰি পায় আপোনাৰ মুখ্যমন্ত্ৰীয়ে কয় যে এয়া চাকৰি জেহাদ কৰক এয়া চাকৰি জেহাদ হৈছে যেতিয়া আপুনি উচ্চ শিক্ষাৰ কথা কৈছে যেতিয়াই উচ্চ শিক্ষাৰ ৰিজাল্ট ভাল হয় তেতিয়া আপোনাৰ মুখ্যমন্ত্ৰীয়ে কয় যে শিক্ষা যে হাত কৰিছে সংখ্যালঘুসকলে গতিকে মানুহে কথাবোৰ পাহৰি নাযায় মানুহে ঠিকেই কথা মনত ৰাখিব আৰু সময়ত তাৰ উত্তৰ দিব আপুনি কৈছে শিক্ষা সম্প্ৰসাৰণৰ কথা অসমত আটাইতকৈ বেছি এমান কেমেণ্টেড স্কুল একাকীকৰণ যে কৰিছে স্কুলবোৰ ক'ত কৰিছে সংখ্যালঘু অঞ্চলত কৰিছে দাতা আপুনি এতিয়া আলোচনা কৰি দিম গতিকে আজি কংগ্ৰেছে বনোৱা স্কুলসমূহ বিজেপি চৰকাৰৰ দিনত সংখ্যালঘু অঞ্চলত একত্ৰিকৰণৰ নামত বন্ধ কৰি দিয়া হৈছে গতিকে আপোনালোকে শিক্ষা আওপাকে সংখ্যালঘু অঞ্চলত কি ধৰণে বন্ধ কৰিছে সেই কথাটো এদিন সংখ্যালঘু ৰাইজে তাৰ প্ৰত্যুত্তৰ দিব গতিকে কৰা ভুলৰ সময়ত আমি মনত পেলাবলৈ বিৰোধী দলৰ ভূমিকা আমি পালন কৰিছো আৰু এতিয়াও কৰি পেলাই আপোনালোকক আমি এই নিৰ্বাচনত আপোনালোকক আপোনালোকৰ যি যি নেতিবাচক দিশ অসমৰ ৰাইজৰ প্ৰতি প্ৰথম কথা হৈছে তেখেতে কৈছে যে আপোনালোকে সংস্থাপন কি কৰিলে মই মেডিয়ালো এক লাখ চাকৰি যে দিলে আপুনি গম পাই নাপায় ঠিক আছে আমি কাম কৰিছো কাৰণে কৈছো প্ৰতিখন গাঁৱত যেতিয়া যেতিয়া প্ৰতিখন গাঁৱত যেতিয়া লৰা ছোৱালী যিবিলাক আৰ্থিকভাৱে দুবোৰ ল'ৰা ছোৱালী যেতিয়া চাকৰিটো যেতিয়া পাইছে মাত নাইকিয়া আপুনি যদি মোক অভিযোগ দিছে মই আপোনাক ক'ব লাগিব আপুনি শুনিব লাগিব শুনিবৰ কাৰণে ঘৰত সাহসকণ থাকিব লাগিব আপুনি শুনি লওক প্ৰথম কথা হৈছে কি এক লাখ চাকৰি আমাৰ কমিটমেণ্ট আছে দিয়া হ'ল যেতিয়া আপুনি লোনৰ কথা কৈছে এটা কথা কৈছে বেংকে কাক লোন দিয়ে লোন মৰিবলৈ ক্ষমতা আছে অসমৰ জি ডি পি লৈ পেলাই যেতিয়া লোন দিব আজিৰ তাৰিখত যেতিয়া লোন লৈছে লোনৰ কথা কৈ আছে আপোনালোকে সেই লোন লোৱাৰ কেপাচিটি চৰকাৰখনৰ আছে লোন সেই পৰিশোধ কৰাৰ কেপাচিটি আছে কাৰণে আজি লোন দিছে আজি চাওক লোন দিছে বুলি লোন লৈছে বুলি কোনোবা চৰকাৰী দৰমহা নোপোৱাকৈ আছে নে কোনোবা বৃদ্ধ পেঞ্চন নোপোৱাকৈ আছে নে কোনোবা অৰুণ উদাসন নোপোৱাকৈ আছে এইটো কোনো ধৰণৰ হোৱা নাই একে সময়তে চৰকাৰখনে যিখনে উন্নয়নমূলক কাম কাজ কৰি গৈছে আৰু তৃতীয় কথা আপুনি ক'লে একত্ৰিকৰণৰ কথা একত্ৰিকৰণ কেৱল সংখ্যালঘু অঞ্চলত যোৱা নাই এইটো ভুল বাৰ্তা প্ৰেৰণ নকৰিব একত্ৰিকৰণ সংখ্যালঘু অঞ্চলত হোৱাই নাইকিয়া সেইকাৰণে কৈছোঁ যে একত্ৰিকৰণ ক'ত হয় কোনখন স্কুল হয় য'ত ল'ৰা ছোৱালী কম থাকে এইটো আপুনি বুজাৰ দৰকাৰ আছে ক'ৰবাত দেখিব ল'ৰা ছোৱালীৰ সংখ্যা কম শিক্ষকৰ সংখ্যা বেছি ক'ৰবাত দেখিব শিক্ষকৰ সংখ্যা কম ল'ৰা ছোৱালীৰ সংখ্যা যেতিয়া বেছি হৈ যায় বা ক'ৰবাত ল'ৰা ছোৱালীৰ সংখ্যা যেতিয়া কম থাকে সেইখন একত্ৰিকৰণ হৈছে এটা সময় আছিলে কংগ্ৰেছৰ দিনত যে এই ধৰণে স্কুল খুলি খুলি দুশ মিটাৰ তিনিশ মিটাৰ স্কুল খুলি খুলি কেৱল টিচাৰ এপইণ্টমেণ্ট দিবৰ কাৰণে মই পুনৰ পৰা কৈছোঁ টিচাৰ এপইণ্টমেণ্টটো কেনেকুৱা আছিলে এবাৰ গম পাই লওক ৰাজনৈতিকভাৱে নিযুক্তি আজিৰ তাৰিখৰ সেইটো কথা কথা নহয় আজিৰ তাৰিখত শিক্ষক আৰু যিধৰণে আমাৰ ছাত্ৰ ছাত্ৰীৰ যিটো ৰেচিঅ' সেই ৰেচিঅ' মতে এতিয়া স্কুলবিল সুন্দরক চলি আছে আজি অসমখন কিমান কি গেছে গতি আপনাদের একত্রিত কথা যে কয়ে আছে মেডিক্যাল কলেজ কেখন হল ইঞ্জিনিয়ারিং কলেজ কেখন হল ইউনিভার্সিটি লগত আপনার হাই স্কুল হয়েছে সেই তো আপনি রাখব আজির তিখে গুণোৎসব পা পেলায় শিক্ষাব্যবস্থাটা কিমান ভাল করেছে সেই কথাও রাখব ভাল কামবিল কথা অলপান ভালকে আপনার কে আমরা কিয় যে এক ক্লাস চাকরি আপনি কেছে কংগ্রেসের কিমান চাকরি কি হিসাবটাও আপনি করবেন এক ক্লাছ চাকৰি কাকো দুনত ভৰাত চুনাকৈ দিছে আপোনালোকৰ দিনত এ পি এছ চিৰ কথা মনত পেলাম সমগ্ৰ অসমত বুজি পাইডল ই স্বাধীনতাৰ এই যিটো পঁচত্তৰ বছৰ ইতিমধ্যে অতিক্ৰম কৰিছে তেনেকুৱা সময়খিনিত অসমৰ কেৱল যে সংখ্যালঘু মুছলমান বা এই সম্প্ৰদায় যে পিছ পৰি আছে এনেকুৱা কথা নহয় বিভিন্ন ক্ষেত্ৰত আমাৰ ডিচক্ৰিমিনেশ্যনেই হওক বা অসমতাৰ যিটো উন্নয়নটো অসমতা আমি এইটো দেখিছোঁ আৰু এই কথাটো আমি একেবাৰে অস্বীকাৰ কোনো কৰিব নোৱাৰোঁ কিন্তু আজিৰ তাৰিখত টনাটনি এই যিটো কথা চলিছে ৰাজনৈতিক পৰিৱেশত চলে এই কথাটোতো আমি আমি আচৰিত নহওঁ কিন্তু এটা কথা ঠিক যে আজিৰ পৰি আজিৰ যিটো ৰাজনৈতিক পৰিৱেশ ৰাজনৈতিক পৰিৱেশত সকলোৱে যে এই মানুহখিনি যিকোনো মানুহ চাহ জনজাতি বুলিয়েই হওক বা জনজাতি সম মানুহখিনিয়ে হওক বা মুছলমান বুলি কৈ কৈ পেলাই মানুহ যে ভোটক লৈ পেলাই যে টনা আজৰাটো কৰে এই কথাটো আচলতে মানুহে কি ধৰণে লয় সেইটো ডাঙৰ কথা নহয় তাতকৈ ডাঙৰ কথাটো হৈছে কি আমাৰ যিবিলাক ইণ্ডিকেটৰ আছে গ্ৰ'থ ইণ্ডিকেটৰ বিভিন্ন ডেভেলপমেণ্টৰ ইণ্ডিকেটৰ সেইবিলাকে কি কয় আমি সেইবিলাক চাব লাগিব আৰু অতীতৰ আমি যিবিলাক কথা দেখিছোঁ যে ডেভেলপমেণ্টৰ কথাটোতকৈ ৰাজনৈতিক দলবিলাকে ভোটৰ কথাটো যে বেছি অংক কৰে সেই কথাটো প্ৰতিহমান হয় এতিয়া বিজেপিৰ দিনত গোটেই অসমতে এটা এটা হিতাধিকাৰীৰ নিৰ্মাণৰ এটা ৰাজনীতি চলিছে আৰু সেই হিতাধিকাৰী নিৰ্মাণ মানে নিৰ্বাচনৰ ক্ষেত্ৰত সংখ্যালঘু মুছলমানসকলক যে বঞ্চিত কৰিছে এই কথাটো আমি ক'ব নোৱাৰোঁ তেওঁলোকে পাইছে নিয়ম মাফিক পাইছে চৰকাৰী দিছে কাৰণে পাইছে বা চৰকাৰী পলিচি মতে পাইছে আৰু এই যিটো হিতাধিকাৰী এইসকলে যে নিৰ্বাচনৰ ৰাজনীতিটো ৰাজনীতিত এটা সাংঘাতিক প্ৰভাৱ পেলাই এই কথাটো আমি কিন্তু দেখি আহিছোঁ গতিকে পনাগজৰ নিৰ্বাচনত মই আগতকৈ মই কৈছোঁ যে তুলনামূলকভাৱে এইবাৰ হয়তো হিতাধিকাৰীয়ে হওক বা দলীয় সংগঠন বৃদ্ধিৰ কাৰণে হওক বিজেপিৰ দুই চাৰিটা ভোট যোৱাবাৰতকৈ বেছি পোৱাৰ সম্ভাৱনা আছে এই কথাটো আমি অস্বীকাৰ কৰিব নোৱাৰোঁ কিন্তু মই যিটো পোৱাৰ গোহাঁই এগৰাকী উদ্দীণৱান যুৱ নেতা মোৰ বন্ধুৰ নিচিনা আৰু এগৰাকী অসমীয়া হিচাপে আজি যিটো কাৰ প্ৰসংগটো গোটেই চলি আছে গতিকে মই ভাবোঁ যে আজি অসম গণ পৰিষদ এটা দল যিটো দলে এটা সময়ত চৰকাৰৰ পৰা ওলাই গৈ পেলাই প্ৰতিবাদ কৰিছিল কাৰ আজি সেই দলটোত এগৰাকী যুৱ প্ৰতিনিধি হৈ তেওঁৰ মুখত আজি এই পৰিৱেশতো মই কাৰ বিষয়টো একবাৰো শুনা নাই সেই কথাটো মই আচৰিত কৰিছে ৰাজনৈতিক বিশ্লেষ হিচাপে মই সেই কথাটো কোৱা নাই মই এগৰাকী অসমীয়া হিচাপে কথাটো কৈছোঁ মই যিটোৱে আপুনি ক'ব আৰু দ্বিতীয় কথাটো হৈছে ধুবুৰী আৰু বৰপেটাত আমাৰ খিলঞ্জীয়া মানুহ বহুত আছে কিছু গৰীয়া মানুহ আছে ৰাজবংশী মানুহ আছে একে সময়তে দেশী মানুহৰ জনসংখ্যাটো আছে আৰু দেশী মানুহক লৈ পেলাই ইতিমধ্যে খিলঞ্জীয়া বুলি কেবিনেটত চৰকাৰে ঘোষণাই কৰিছে তেনেকুৱা প্ৰেক্ষাপটত সেই অঞ্চলত মিয়া মানুহ যে নাই বা তাত যে ভাটীয়া মানুহ নাই কথাটো আমি নকওঁ আছে যথেষ্ট পৰিমাণে আছে কিন্তু গোটেইখিনি মানুহক যেতিয়া তাত গৈ পেলাই যেতিয়া কোৱা বৰপেটা বা ধুবুৰীলৈ গ'লে বাংলাদেশলৈ অহা যেন লাগে বুলি যিটো কথা নেৰেটিভ এটা ৰাজনৈতিকভাৱে চলে সেই নেৰেটিভটো বিজেপিক কিন্তু ৰাজনৈতিকভাৱে ক'ৰবাত লাভান্বিত কৰিছে আৰু এটা কথা ঠিক যে যিধৰণে নগাঁও বা কৰিমগঞ্জত বা ধুবুৰীলৈকে সংখ্যালঘু অধ্যুষিত সমষ্টিত কংগ্ৰেছী নেতাসকল বা এ আৰ ডি এফৰ নেতাসকলে হেতাৰ পৰা লগাইছে একে সময়তে কিন্তু এইকেইটা চিট নাপাব বুলি বিজেপিয়ে এক প্ৰকাৰ কিন্তু বিভিন্ন সময়ত অংকবিলাক কৰি আছে মই এটা কথা কৈ থব খুজিছোঁ যে এই যিটো ৰাজনীতি আমি প্ৰত্যক্ষভাৱে ভোটৰ ৰাজনীতি ধৰ্ম জাত পাত এই কথাবিলাক আমি আলোচনা কৰাত দেখোঁ আৰু অসম গণ পৰিষদে এটা এনেকুৱা দল যিটো দলে সকলোকে লৈ পেলাই এটা ৰাজনীতি কৰিছিল সেই দলটোৱে আজি দুটা কথাত মই খুব আচৰিত এটা হৈছে কি তেওঁলোকে আজি দুটা সমষ্টি পায়ো সন্তুষ্ট হৈছে এক কথা দুই নম্বৰ কথাটো হ'ল আমি যেতিয়া এখন অনুন্নত বা দূৰৰ দূৰণিবতিয়া বা প্ৰান্তীয় অঞ্চলৰ কথা কওঁ আপুনিও মই কওঁ যে জকাই চুক বুলি এটা এখন জাগা আছে জেগাখন কৈছে আমি নাজানো কিন্তু চবেই জকাই চুকুৰ কথাটো কওঁ এতিয়া অনুন্নত জেগা এখন বা অনুষ্ঠান যদি আমি দেখুৱাব লাগে তেনেকুৱা প্ৰেক্ষাপটত আমি বাংলাদেশৰ কথা নকৈ পেলাই আমি অন্ততঃ অগপৰ প্ৰতিনিধিৰ মুখত আমি জকাই চুকৰ কথাটোতো শুনিব পাৰি পাব লাগে কিন্তু একে একে সময়তে মই আজি কৈ থব খুজিছো এটা কথা এই গোটেই ৰাজনৈতিক প্ৰেক্ষাপটত যে আজিৰ তাৰিখত নিৰ্বাচন হ'লে কংগ্ৰেছে যিধৰণে এটা নেৰেটিভ সৃষ্টি কৰিব লাগিছিল তেওঁলোকে হয় যথেষ্টখিনি তথ্য আছে ডাটা আছে তেওঁলোকে বিভিন্ন নিৰ্বাচনী এখন যে ষ্টাৰ বনায় সেই ষ্টাৰখন তেওঁলোকে চৰ্বিত চৰমভাৱে বনাই থাকিব কিন্তু এটা নেৰেটিভ বিজেপি চৰকাৰ বিজেপিৰ বিৰুদ্ধে বা এন ডি এ চৰকাৰৰ বিৰুদ্ধে বা নৰেন্দ্ৰ মোদী চৰকাৰখনৰ বিৰুদ্ধে তেওঁলোকে যিধৰণে নেৰেটিভ সৃষ্টি কৰি পেলাই এইটো ভোটলৈকে কনভাৰ্ট কৰাৰ চেষ্টা কৰিব লাগিছিল তেওঁলোকৰ প্ৰতি থকা সহমিতা বা সমৰ্থনক যে ভোটলৈকে কনভাৰ্ট কৰা ৰাজনীতি কৰিব লাগিছিল সেইটো কৰা বন্ধু সাই খুব সুন্দর কথা কে আর মানে আপনার শোতেই আপনার টিভি সংবাদ মাধ্যমে প্ৰচাৰ হয়েছে প্রথম কথা হল গণপরিষদ দল এটা রাজনৈতিক দল যুক্ত দলে দুহাজার ষোলো যেতিয়া যেটা সরকার ভারতীয় জনতা পার্টি দল সেই দিনটিরপ্রাই গণ পরিষদে কার নামর এই বিলখনৰ বিরুদ্ধে আন্দোলন করে আছে হয় আপনার খুব ভালকে মনত থাকিব কারণ আমি কি করা নাই গণস্বাক্ষর করছো নাগৰিক সভা পাতিছো শঙ্খনাশ পাতিছো জোৰ সমদল কৰিছোঁ অসম বন্ধ দিছোঁ অসমৰ ৰাইজক বুজাবলৈ চেষ্টা কৰিছোঁ আমাৰ তিনিগৰাকী মন্ত্ৰীয়ে গোটেই ভাৰতবৰ্ষৰ সাংসদৰ দুৱাৰে দুৱাৰে গৈ এই আইনখনৰ বিৰুদ্ধে ক'বলৈ আমাৰ এই তিনিগৰাকী মন্ত্ৰী গৈছিল আপোনালোকে হয়তো মনত থাকিব পাৰে তাৰপিছত আমি ৰাইজৰ জনসমৰ্থন পাবৰ কাৰণে ৰাইজৰ জনসমৰ্থন পাবৰ কাৰণে আমি পঞ্চায়ত নিৰ্বাচন পৰ্যন্ত আমি অকলে খেলিছোঁ পঞ্চায়ত নিৰ্বাচন পা পৰ্যন্ত আমি অকলে খেলিছোঁ তাৰপিছত তাৰপিছত আমাৰ যিসকল সতীৰ্থ আছে আমাৰ সতীৰ্থসকলে আমাৰ সন্মানীয় সভাপতি মহোদয়ে যেতিয়া অমিত শ্বাহ ডাঙৰীয়াই এই শংকৰদেৱ কলাক্ষেত্ৰত আহিছিল আপোনাৰ সকলোৰে মনত আছে চাগে নিউজ এইটিনতো বাজিছিলে এই কথাটো যে আমাৰ সন্মানীয় সভাপতি মহোদয়ে অমিত শ্বাহৰ সন্মুখত কৈছিল যে এই আইনখন আহিলে ভাৰতবৰ্ষ তথা নৰ্থ ইষ্টৰ কাৰণে অসমৰ কাৰণে ক্ষতি ক্ষতিকাৰক হ'ব অসমৰ কাৰণে ক্ষতিকাৰক হ'ব তাৰপিছত আমাৰ মন্ত্ৰী তিনিওগৰাকীয়ে মন্ত্ৰীসভাৰ পৰা পদত্যাগ কৰিলে এই আইনখন পাছ হৈ গ'ল এই আইনখন পাছ হৈ যোৱাৰ পিছত আচলতে এই আইনখন হ'ল ভাৰতবৰ্ষৰ আইন আমি জানো আমি ৰাইজক ৰাইজক সজাগ কৰিবৰ কাৰণে ৰাইজক সজাগ কৰিবৰ কাৰণে আমি পঞ্চায়ত নিৰ্বাচন পৰ্যন্ত অকলে খেলিছোঁ আমি ৰাইজক হ'ব সজাগ কৰিবৰ কাৰণে বিভিন্ন পন্থা আমি অৱলম্বন কৰিছোঁ কিন্তু নাই আমি নোৱাৰিলোঁ আমি নোৱাৰিলোঁ তাৰপিছত তাৰপিছত কা আইনখন আহিলে অহাৰ পিছত আমি আমাৰ ইয়াত কৰণীয় কি আমিতো কংগ্ৰেছৰ লগত চামিল হ'ব নোৱাৰোঁ আমিতো কংগ্ৰেছৰ লগত চামিল হ'ব নোৱাৰোঁ আমি কি কৰিলোঁ আমি ছুপ্ৰিম ক'ৰ্টত এই আইনখনৰ বিৰুদ্ধে আমি কেছ কৰিলোঁ আজি এই আইনখন এই আইনখন নোহোৱা কেনেকৈ হ'ব আজি ৰাস্তা ৰাজপথত আন্দোলন কৰিলে এই আইনখন নোহোৱা হ'ব নে আমি টক্সত বহি কথা পাতি থাকিলে এই আইনখন নোহোৱা হ'ব এই আইনখন নোহোৱা হ'বলৈ হ'লে ভাৰতবৰ্ষত ছেভেন এইট্টি এইট সাংসদ আছে ছেভেন এইট্টি এইট সাংসদৰ আধা সাংসদ সাংসদ চাৰিশ অৰ্থাৎ থ্ৰী নাইণ্টি এইটিং তেনেকুৱা তিনিশ নব্বৈ সাংসদ তিনিশ নব্বৈ সাংসদে ৰাজ্যসভাৰ লোকসভাৰ এই আইনখনৰ বিৰুদ্ধে মাত মাতিব লাগিব এই আইনখনৰ বিৰুদ্ধে ক'ব লাগিব এই আইনখনৰ আপুনি যিটো কথা কয় কথা কলে যিটো আপুনি কৈছে আমি কথা কৈ আইনখন গুচাব নোৱাৰো এই কথাটো আমিও জানো এইখিনি অন্তঃ কমন চেঞ্চ আমাৰ আছে কিন্তু মই এটা কথা কৈছো য আমি বিজেপি লাইনত ঠিক আছে তেওঁলোকে কৈছে আমি এইখন কা আনিছো আমি সজাগ কৰিবলৈ চেষ্টা কৰিছো যে এই আইনখন আহিলে যদি অসমত প্ৰযোজ্য হয় অসমৰ মানুহ কাৰণে ক্ষতি হব সেইটো বুজি পঞ্চায়ত নিৰ্বাচন পৰ্যন্ত অকলে খেলিছোঁ মই আগন্তুক নিৰ্বাচনত আমাৰ কংগ্ৰেছ দলৰ তৰফৰ পৰা চৈধ্যটা সমষ্টিতেই মিত্ৰ দলসমূহৰ সৈতে আমি যুঁজ দিম আৰু প্ৰতিটো সমষ্টিতেই আমি বিজেপিক মূল প্ৰতিপক্ষ হিচাপে লৈ যুঁজ দিয়াৰ বাবে প্ৰস্তুতি চলাইছোঁ আৰু আমি আশাবাদী যে এইবাৰ সমগ্ৰ ভাৰতবৰ্ষতে অকল অসম বুলি নহয় যিহেতুকে এতিয়া নিৰ্বাচন অকল অসমত হোৱা নাই সমগ্ৰ ভাৰতবৰ্ষতেই আমাৰ ইণ্ডিয়া এলায়েন্স যি আমাৰ নতুন মিত্ৰজোঁট হৈছে এই নতুন ঐক্যবদ্ধ মিত্ৰজোঁটে কেন্দ্ৰৰ শাসন দখল কৰিবলৈ সক্ষম হ'ব হ'ব আৰু ইতিমধ্যে তাৰ পূৰ্বাভাস আমি বিভিন্ন ৰাজ্যত দেখিম ৰূপা শৰ্মা ৰূপা শৰ্মা সামৰণি সেই বাক্য এইবাৰৰ নিৰ্বাচনত মোদীজী তৃতীয়বাৰৰ কাৰণে প্ৰধানমন্ত্ৰী আৰু আসন চাৰ্ছ অফাৰ আৰু অসমত যদি কয় যদিও নিৰ্বাচনী এটা প্ৰেক্ষাপট নিৰ্মাণ হৈছে এক সংঘাতপূৰ্ণ সময় গতিকে সাজুক ভোট দিবলৈ বিবেকেৰে ভোট দিব ধন্যবাদ জনাইছোঁ সকলোকে অনুষ্ঠানৰ সময় মাৰিছোঁ